Well, hello everyone. Welcome back to another session by eKuhipath. So, আজি particular video টোত আমি discuss কৰিবলৈ গৈ আছো about the new four labor codes বা laws. So, আপোনালোকে নিশ্চয় শুনিছে চাগে everywhere এইখিনি কথাই চলি আছে about the new four labor laws. কিন্তু এই labor laws খিনি হয় কেনেধৰণে আৰু তাৰ কোন কেইটা চাৰিটা হয় আৰু আগতে বহুতখিনি হেনো laws আছিলে সেই গোটেইখিনি laws আমি অলপমান কম্পাইল কৰি পেলাই আমি অকল চাৰিটালৈকে বনাই পেলাইছো সেই গোটেইখিনি কথা আজি আমি ডিসকাস কৰিবলৈ যাম পাৰ্টিকুলাৰলি যিখিনি কোডছ হয় যিখিনি আমাৰ নতুনকৈ ল হৈছে সেই ল খিনি আমি আজি পঢ়িবলৈ ওলাইছো এতিয়া আপোনালোকৰ ভিতৰত এক্সপেৰিয়েন্সৰ ক্ষেত্ৰত যদি আমি চাওঁ তেতিয়াহ'লে মেক্সিমামে লেবাৰ লছ খিনিৰ ওপৰত ইমান এটা গুৰুত্ব নিদিব কাৰণ যিহেতু আপোনালোকৰ ভিতৰত মেক্সিমামে চাগে ষ্টুডেন্ট লাইফে এতিয়া চলি আছে আপোনালোকৰ কিন্তু য়েছ অফকোৰ্স ৱৰ্কিং প্ৰফেচনেলছো আছে আপোনালোকৰ ভিতৰত আৰু আপোনালোকৰ কাৰণে ডিৰেক্টলি আজি তাৰিখৰ পৰা এই পাৰ্টিকুলাৰ ভিডিঅ'টো বেনিফিচিয়েল হ'ব কিন্তু বাকি এক্সপিৰিয়েন্স বিলাকৰ কাৰণে কওঁ মই যিসকল ষ্টুডেন্টছ হয় অকল ষ্টুডেন্টছ হয় আপোনালোকক কওঁ দেট এইটো আপোনাৰ চিলেবাছৰ এটা পাৰ্ট হয় গতিকে ইয়াৰ পৰা কুৱেশ্যন অহাৰ চান্সেছ বহুতেই বেছি আৰু এইটো যিহেতু এটা হেপেনিং টপিক হয় আৰু এইটো এনেকুৱা এটা টপিক নহয় যিটো নেকি ইচ এণ্ড এভৰি ডে আহি থাকে এভৰি উইক এভৰি মান্থ আহি থাকে তেনেকুৱা নহয় এইটো এনেই বহুত বছৰৰ পাছতহে এনেকুৱা লছ বিলাক আমাৰ আহে চ' গতিকে ইয়াৰ পৰা প্ৰশ্ন অহাৰ সম্ভাৱনা বহুতেই বেছি প্ৰবাবিলিটি ইজ ভেৰি ভেৰি হাই গাইজ অ'কে চ' ইয়াতে মই যিখিনি ডিটেইলছ দিম সেই ডিটেইলছখিনি আপোনালোকে ভালকে চাব য'ত পাৰে আপোনালোকে স্ক্ৰীনশ্বট ল'ব এণ্ড অফক'ৰ্ছ আপোনালোকে এই পিডিএফটো পাই যাব আমাৰ টেলিগ্ৰাম চেনেলত আৰু ক্লাছটো ষ্টাৰ্ট হোৱাৰ আগতে মই কৈ দিওঁ যে এই পাৰ্টিকুলাৰ যিটো আপোনালোকে পিডিএফ পাব সেই পিডিএফটোত অসমীয়া ট্ৰান্সলেশ্যনখিনিও আছে গতিকে আপোনালোকে অসমীয়াটো আমাৰ গোটেইখিনি চাবলৈ পাবগে অ'কে লাইক অসমীয়াত গোটেইখিনি বস্তু গোটেইখিনি শ্লাইড যদি আছে তেতিয়াহ'লে আপোনালোকে অসমীয়াটো পাব আৰু যিহেতু এইবাৰ প্ৰিলিমছতো আছামিজ মিডিয়ামটো আনি দিছে যিহেতু গতিকে মই ভাবো ডেট আছামিজ এক্সপিৰিয়েঞ্চ আছামিজ মিডিয়ামৰ এক্সপিৰিয়েঞ্চ সকলৰ কাৰণে বিৰাটেই ভাল হ'ব ঠিক আছে আৰু দেৰি নকৰো গাইজ আমি আমাৰ যিটো টপিক আছে সেই টপিকটোত জাম্প কৰো আহক চ' নতুনকে আমাৰ চাৰিটা লেবাৰ লছ হৈছে কিন্তু এই চাৰিটা লেবাৰ লছ যদি আমি চাওঁ বহুত কেইটা লেবাৰ লছক আমি কম্পাইল কৰি পেলাই বনাইছো কিন্তু নতুন বুলি ক'লে এইটো এটা ভুল হ'ব একচুৱেলি 2019 আৰু 2020 এই লছ খিনি বনি গৈছিলে কিন্তু ইমপ্লিমেণ্ট হোৱা নাছিলে অ'কে লছ খিনি বনি গৈছিলে এপ্ৰুভ হৈ গৈছিলে পাছ হৈ গৈছিলে বাট এইখিনি ইমপ্লিমেণ্ট হোৱা নাছিলে এণ্ড ফাইনেলি নৱেম্বৰ 21 তাৰিখ এই ডেটটো বিৰাট বেছি ইম্পৰ্টেণ্ট হয় গাইজ এই ডেটটো মাৰ্ক কৰি থব আৰু মুখস্থ কৰি থব ঠিক আছে এই ডেটটোৰ কথা ডাইৰেক্টলি প্ৰিলিমছত সুধিব পাৰে that on November 21st 2025 আমাৰ এই চাৰিটা লছ আমাৰ কি হৈ গ'ল ইমপ্লিমেণ্ট কৰা আৰম্ভ হৈ গ'ল so yes definitely it is a historic day in India ঠিক আছে আৰু এই পাৰ্টিকুলাৰ লছ খিনি যদি আমি চাওঁ আণ্ডাৰ কোনটো মিনিষ্ট্ৰীত আছে যদি প্ৰশ্ন সোধে তেতিয়াহ'লে আনসাৰ কি হ'ব দ্য মিনিষ্ট্ৰী অফ লেবাৰ এণ্ড এমপ্লয়মেণ্ট অফ ইণ্ডিয়া অফ কোৰ্স ঠিক আছে so yes today we are going to talk about the labor laws in India the four new labor laws so আগতে কেইটা লছ আছিলে কোৱা যায় যে 29 টা লছ আছিলে okay সেই 29 টা লছক এতিয়া আমি চেঞ্জ কৰি পেলাই এতিয়া কেইটা আহি আছে আমাৰ অকল চাৰিটা লেবাৰ কোড বা চাৰিটা লছ আহি গৈছে ঠিক আছে সো এই 29 টাৰ পৰা চাৰিটা হৈ গ'ল এই গোটেইখিনি আমি ষ্ট্ৰাকচাৰ খিনি আমি চাম নিশ্চয় ঠিক আছে কিন্তু এই লছ খিনি আমি আনিছো কিয় আমাৰ আনিব লগা হ'ল কেলে বিকজ দেয়াৰ আৰ সাম চাৰ্টেন পেৰামিটাৰ্ছ বিলাক আছে লাইক ফৰ এক্সাম্পল আগৰ দৰে সময় নাই আগতে যেনেকুৱা আমাৰ ৰেষ্ট্ৰিকশ্যন বিলাক আছিলে ফৰ এক্সাম্পল ফিমেল এমপ্লয়িজ বিলাকৰ কথা যদি আমি চাওঁ ফিমেল এমপ্লয়িজ বিলাকক এটা সময়ৰ পিছৰ পৰা কাম যদি আমি কৰাও এমপ্লয়াৰ্ছ সকলে যদি কৰায় তেতিয়াহ'লে সেইটো এটা পানিশমেন্ট এটা হ'ব পাৰে ফাইন হ'ব পাৰে ওকে ইছ্যু এটা ৰেজ হ'বলৈ পাৰে কিন্তু আজি তাৰিখ যদি আমি চাওঁ উইমেন এম্পাৱাৰমেন্টৰ টাইম চলি আছে গাইছে আৰু মহিলাসকলে নিজেই বিচাৰে তেওঁলোকে বেছি সময়লৈকে কাম কৰিবৰ কাৰণে গতিকে সেই পুৰণা লছ পুৰণা ৰুলছ ৰেগুলেশ্যনছ বিলাক আজি তাৰিখত ডাইৰেক্টলি এপ্লিকেবল নহয় আগতে যদি আমি চাইছিলো কিছুমান চাকৰি নাছিলে আজি তাৰিখত সেইবিলাক চাকৰি আছে ফুল ফ্লেজড চাকৰি ফৰ এক্সাম্পল জমেটত কাম কৰি থকা মানুহসকল চুইগিত কাম কৰি থকা মানুহসকল বা ওলা বা উবাৰ ৰাইট তেওঁলোকতো আল্টিমেটলি চাকৰি কৰি আছে হয় না আৰু এই ফ'ৰ যিটো আমাৰ লেবাৰ কোডছ হয় সেই লেবাৰ কোডছ কেইটা এনেকুৱা নহয় যে অকল গভৰ্ণমেণ্ট চেক্টৰ মানুহৰ কাৰণে নহয় অ'কে ইট ইজ ফৰ দ্য গভৰ্ণমেণ্ট এণ্ড প্ৰাইভেট বোথ গাইজ ঠিক আছে চ' আগতে যিবিলাক চাকৰি নাছিলে এতিয়া নতুন ধৰণৰ চাকৰি বিলাক ওলাইছে ৱৰ্কিং কণ্ডিশ্যনছ বিলাক চেঞ্জ হৈছে নতুন অকুপেশ্যনছ বিলাক ওলাইছে ৱৰ্কিং হেজাৰ্ডছ বিলাকত যদি আমি চাওঁ অকুপেশ্যনেল হেজাৰ্ডছ বিলাকত বহুতখিনি চেঞ্জ হৈছে আৰু তাৰ উপৰি যদি আমি চাওঁ ছ'চিয়েল ছিকিউৰিটি ইত্যাদিৰ ডেফিনেশ্যনছ বিলাক চেঞ্জ কৰাৰ সময় আহি গৈছে সেই হিচাপে আমি এই চেঞ্জটো আমি ইমপ্লিমেণ্ট কৰিবৰ কাৰণে একেবাৰে বাধ্য হৈছোগে চ' সেই হিচাপে গভৰ্ণমেণ্টে আমাৰ লৈ আহিছে এটা ফ'ৰ নিউ লেবাৰ কোডছ সেইখিনি আমি চাম আগতে 29 টা আছিলে আৰু এতিয়া 4টা হৈ গ'ল সেই হিচাপে যদি আমি চাওঁ ৰুলছ এণ্ড ৰেগুলেশ্যনছত বহুতখিনি সাল সলনি হৈছে ৰুলছ বিলাক যদি আমি চাওঁ আগতে য'ত নেকি 1436 টা ৰুলছ আছিলে সেই ৰুলছ খিনি আমি 351 টা কৰি পেলাইছো নট অনলি ইন টাৰ্মছ অফ ৰুলছ বাট অলছ ইন টাৰ্মছ অফ ৰিটাৰ্ণছ
আমাৰ এমপ্লয়িজ বিলাকে যে ৰিটাৰ্ণ পায় বহুত বেছ বিলাক আছে, PF আছে ৰাইট, PF আছে বা আমাৰ বেলেগ গ্ৰেটুইটি ফাণ্ড বিলাক আছে ৰাইট, বা আমাৰ TA DA ইত্যাদি সেই ৰিটাৰ্ণছ বিলাকৰ কথাও যদি আমি চাওঁ বা কম্পেনচেশ্যনৰ কথা যদি আমি চাওঁ সেইবিলাকো আমাৰ যথেষ্টখিনি চেঞ্জ হৈ গৈছে, যথেষ্টখিনি আমাৰ ভাল কৰি দিয়া হৈছে। ফৰ্মছ বিলাকৰ ক্ষেত্ৰত সাল সলনি হৈছে, ৰেজিষ্টাৰিং ৰেজিষ্টাৰ বিলাকৰ ক্ষেত্ৰত সাল সলনি হৈছে, ঠিক আছে। চব সকলো বস্তু লাইচেন্স যদি আপোনালোকে বিচাৰে এণ্ড সেই ইয়াতে যিখিনি আমি কোডছ আমি কথা পাতিবলৈ গৈ আছো, these laws are not only applicable for the employees but also applicable for the employers, এমপ্লয়াৰ আৰু এমপ্লয়ী দুটাৰ কাৰণেই এইটো বস্তু এপ্লিকেবল হয়, এই ল খিনি এই দুটা ক্ষেত্ৰতে আমাৰ এপ্লিকেবল হয়। অকে, চ' সেই হিচাপে আমাৰ বহুতখিনি লছ বিলাক আমাৰ সৰু কৰি পেলালো, 29টাক আমি কেইটা কৰি পেলালো, 4টা। সেই 4টা যদি আমি চাওঁ, এটা হৈ গ'ল কোড অন ৱেজেছ, অকে, কোড অন ৱেজেছ, এইটো যদি আমি চাওঁ 2019তে আমাৰ পাছ হৈ গৈছিলে, 2019তে। সেকেন্ডটো যদি আমি চাওঁ ইণ্ডাষ্ট্ৰিয়েল ৰিলেশনছ কোড, থাৰ্ডটো যদি আমি চাওঁ কোড অন ছ'চিয়েল ছিকিউৰিটি, আৰু ফ'ৰ্থটো হৈছে অকুপেশ্যনেল ছেফটি হেল্থ এণ্ড ৱৰ্কিং কণ্ডিশ্যনছ কোড 2020। এইবিলাক আমাৰ গ্ৰেড 2, 3, 4 এক্সাম আছে, সেইবিলাকত ডাইৰেক্টলি এনেকা প্ৰশ্ন আহি যাবলৈ পাৰে, অকে, ডেট কোন কেইটা কোড এইবাৰ ৰিচেন্টলি পাছ হৈছে, অকে, এনেকা সুধিব পাৰে ডেট এইকেইটাৰ ভিতৰত কোনটো কোড নহয়, ৰিচেন্ট কোড নহয়, তেনেকুৱা প্ৰশ্ন আহিব পাৰে। চ' আপোনালোকে প্লিজ মনত ৰাখিব। চাওক, মই ইয়াতে আপোনালোকক এটা হেল্প এটা কৰি দিবলৈ পাৰো, আই হোপ দিছ উইল হেল্প ইউ গাইজ, অকে। চ' ফাৰ্ষ্ট কোডটো যদি আমি চাওঁ, কোড অন ৱেজেছ, কোড অন ৱেজেছটো কাৰ কাৰণে হয়, পাৰ্টিকুলাৰলি ফৰ দ্য এমপ্লয়িজ, আমাৰ যিখিনি এমপ্লয়িজ সকল আছে তেওঁলোকে যাতে নেকি ভালকে কম্পেনচেশ্যন দৰমহা পাতি পায়, সেইটো কথা ৰাইট। সেকেন্ডটো যদি আমি চাওঁ ইণ্ডাষ্ট্ৰিয়েল ৰিলেশনছ কোড, ইয়াৰ এটা কথা মনত ৰাখিব ডেট এমপ্লয়িজ সকল তেতিয়াহে একটা সুখাময় জীৱন জীয়াব পাৰিব যেতিয়া নেকি তেওঁলোকৰ এমপ্লয়াৰ্ছ সকলো ভালদৰে আছে, হয়নে? চ' গতিকে ইণ্ডাষ্ট্ৰিজ বা ফেক্টৰীজ এণ্ড অল সেইবিলাকৰ কাৰণেও এটা কোড বনাইছে, কাৰণ তেওঁলোকেও ভালকে থাকিব লাগিব, গতিকে দিছ ইজ পাৰ্টিকুলাৰলি ফৰ দ্য এমপ্লয়াৰ্ছ, অকে। চ' আমাৰ এমপ্লয়িজ আছে, ভালদৰে সিহঁতে থাকিব লাগে যদি, তেতিয়াহ'লে এমপ্লয়াৰ্ছ সকলকো ভালদৰে ৰাখিব লাগিব। নাও থাৰ্ডটো যদি আমি চাওঁ, দ্য কোড অন ছ'চিয়েল ছিকিউৰিটি, নাও এইটো হৈ গ'ল এগেইন ফৰ দ্য এমপ্লয়িজ। এতিয়া এমপ্লয়িজ বিলাকে আগতে যিবিলাক ছ'চিয়েল বেনিফিটছ বিলাক নেপাইছিলে, এতিয়া কিন্তু তেওঁলোকে পাবহি। নাও এই এমপ্লয়িজ খিনিক আমি পইচা পাতিটো দি দিলো, কিন্তু পইচা পাতিৰে চব বস্তু সক্ষম কৰিব নোৱাৰি, হয় নহয়? পইচা পাতি অকল নহব, লগতে হেল্থ এডুকেশ্যন ইত্যাদি বা যি এক্সট্ৰা আমাৰ বেনিফিটছ বিলাক পাব লাগে, ছ'চিয়েল বেনিফিটছ, সেইখিনিৰো টেক কেয়াৰ ল'ব লাগিব। চ' আমাৰ হৈ গ'ল পইচা পাই গলো আৰু পইচা দি দিলে, অকে। থাৰ্ডত আহি গ'ল বাকীখিনি পেৰামিটাৰ্ছ ফেক্টৰ্ছ বিলাক, চ' ছ'চিয়েল ছিকিউৰিটি এণ্ড অল, ছ'চিয়েল বেনিফিটছ এণ্ড অল, চ' ইয়াতে আহি যাব আমাৰ দা ছ'চিয়েল বেনিফিটছ। দেন লাষ্টত যদি আমি চাওঁ অকুপেশ্যনেল ছেফটি এণ্ড ৱৰ্কিং কণ্ডিশ্যনছ কোড, চ' আজি তাৰিখত কেনে ধৰণৰ জেগাত সিহঁতে কাম কৰি আছে, তাৰ উপৰিও আমি আমাৰ ভাৰতৰ কথা যদি আমি চাওঁ, তেতিয়াহ'লে ৱৰ্কিং কণ্ডিশ্যনছ বিলাক বহুত বেছি ড্ৰাষ্টিক কণ্ডিশ্যনছ বুলি আমি ক'বলৈ পাৰো, যিকেইটা ইমান এটা বেছি ফেভৰেবল কণ্ডিশ্যনছ একেবাৰে নহয়। সেই তেনেকুৱা ফেভৰেবল কণ্ডিশ্যনছত যিসকল মানুহে কাম কৰি আছে, সকলো ধৰণৰ কাম কৰা মানুহৰ কথা কৈছো, ফৰ এক্সাম্পল আজি তাৰিখত সেই মাইন ৱৰ্কাৰ্ছ যিকেইটা আছে, মাইন বিলাকত যে কাম কৰে সেইসকলৰ যদি আমি চাওঁ, অকুপেশ্যনেল হেজাৰ্ড বহুত বেছি, হয়নে? সিহঁতৰ ৱৰ্কিং কণ্ডিশ্যনছ বিলাক বহুত বেছি হাৰ্ছ হয় গাইজ। চ' এই বস্তুটো আমি ঠিক কৰিব লাগিব ডেট যিসকল এমপ্লয়িজে কাম কৰি আছে, সেই এমপ্লয়িজ কেইটা কেনে ধৰণৰ ৱৰ্কিং কণ্ডিশ্যনছত কাম কৰি আছে, সিহঁতক পইচা ধুনীয়াকে দি আছো, এমপ্লয়াৰ্ছে ধুনীয়াকে দি আছে, ছ'চিয়েল বেনিফিটছো পাই আছে, কিন্তু যিটো জাগাত কাম কৰি আছে তেওঁলোকে, সেই জাগাটোত যদি আমি চাওঁ তেওঁলোকে ভাল ৱৰ্কিং কণ্ডিশ্যনছ পাইছে নাই, ইট অলছো ইনক্লুডছ এবাউট দ্য টাইমিং সিহঁতে ভালকে কৰিছে নে নাই, আৰু সেই টাইমিং খিনি অভাৰ টাইম যদি কৰিছে, অভাৰ টাইমৰ পইচা পাতি ভালদৰে পাইছে নে নাই, গোটেইখিনি বস্তু আহিল, অকে। মই জানো যে আপোনালোকৰ ভিতৰত বহুত কেইটা আছে যোনে নেকি বহুতখিনি অভাৰ টাইম কৰে চাগে, আৰু তেওঁলোকে সেই হিচাপে বেনিফিটছ নাপায়, বাট ইট ইজ হাই টাইম এই 21 নৱেম্বৰৰ পৰা যিহেতু ইমপ্লিমেণ্ট হৈ গ'ল, গতিকে আপোনাৰ কোম্পানী, ইনষ্টিটিউট, ফেক্টৰী হওক, ইণ্ডাষ্ট্ৰী হওক, সকলোৱে আপোনালোকক কম্পেনচেশ্যন দিব বুলি মই আশা ৰাখিলো, অকে। নহলে আপুনি কৰিব পাৰে যি কৰিব ইচ্ছা আছে, ঠিক আছে। চ' আল্টিমেটলি যদি আমি চাওঁ, এই চাৰিটা ল বা চাৰিটা কোড আমি লৈ আহিলো, আৰু এই চাৰিটা কোডৰ মেইন এইম কি আছে গাইজ, টু চিম্পলিফাই এণ্ড ৰেচনেলাইজ লছ। আগতে যেনেকা লাইচেন্স এটা এপ্লাই কৰিবৰ কাৰণে ফৰ দ্য এমপ্লয়াৰ্ছ আই এম সেইং, অকে,
সেই লাইসেন্স এটা এপ্লাই কৰিব কাৰণে এইটো লাইসেন্স ল'ব লাগে হিটো লাইসেন্স ল'ব দুটা তিনটা লাইসেন্স ল'ব লগা হ'ব পাৰে ওকে কিন্তু এতিয়া কি হৈছে that বেলেগ বেলেগ জায়গাত বেলেগ বেলেগ লাইসেন্স একুৱায়াৰ কৰি থাকিবলৈ প্ৰয়োজন নাই এটা লাইসেন্সে বহুত কেটাৰ কাম কৰিব আৰু এনেকুৱা নহয় যে 4-5টা জায়গাত আপোনালোকে গৈ পেলাই ৰেজিষ্টাৰ কৰিব কাৰণে গৈ থাকিব লাগে তেনেকা একো কথা নাই আপোনালোকে এটা জায়গাতে ইউনিফাইড জায়গাত সো আলটিমেটলি চাব গলে বস্তুবিলাক সহজ সৰল হৈ গৈছে right আৰু তাৰ উপৰি যদি আমি চাও গোটেইখিনি বস্তু চেন্ট্ৰেলাইজ হৈ গৈ আছে সো এইটো এটা ভাল এটা খবৰ okay to simplify and rationalize laws to reduce multiplicity improve compliance modernize for current work patterns আৰু আজি তাৰিখত যিহেতু আমাৰ working conditions and all গোটেইখিনি সলনি হৈ গৈছে okay so সেই হিচাপে নতুন নতুন চাকৰি আহি গৈছে so সেই হিচাপে আমি আমাৰ পুৰণা laws বিলাকক আপডেট কৰাটো বিৰাটেই বেছি ইম্পৰ্টেন্ট হয় and support both the workers welfare and ease of business so ease of doing business or karone maximum jodi ami sao tetale hetur karone kora goise aru ultimately ekhini jodi ami sao aru korim je ami etia implement je koribole goi asu so ami previous data bilak rakhato very very important right so agor pora jodi ami sao if we talk about 2017 to 18 or pora last 2023-24 or leke heikini homayot jodi ami sao employment bahut khini bari goise okay এখিনি ডাটা আছে কৈছে নাম্বাৰস ফিগাৰস বিলাকে কৈছে okay আপোনালোকৰ নিজৰ নিজৰ মন্তব্যবোৰ বেলেগ হ'ব পাৰে বাট এখিনি নাম্বাৰসে কৈছে গভৰ্নমেন্ট ডাটাই কৈছে that employment rose 47.5 ৰ পৰা 64.33 crore লৈকে বাঢ়ি গৈছে okay মানিছো that population বাঢ়িছে কিন্তু still employment টো কিন্তু বাঢ়িছে আৰু এখিনি ডাটা PIB ৰ ফ্যাক্ট হয় okay so আমাৰ PIB লগত আপোনালোকে গৈ পেলাই ক্ৰস চেক কৰি ল'ব পাৰে আৰু আনএমপ্লয়মেন্ট যদি আমি চাও তেতিয়াহলে কমিছে কিমান কমিছে 6.0% ৰ পৰা 3.2% লৈকে আনএমপ্লয়মেন্ট okay so here we are going to talk about those laborers only যিবিলাকৰ এমপ্লয়মেন্ট পাই গৈছে ঠিক আছে so গোটেইখিনি বস্তু অসমীয়াটো আছে গাইজ আপোনালোকে ডাউনলোড কৰি ল'বলৈ পাৰিব আমাৰ টেলিগ্ৰাম চেনেলৰ পৰা এই ক্লাছটো শেষ হোৱাৰ পিছতে মই PDF টো তাতে দি দিম ঠিক আছে now এই চাৰিটা যে আমাৰ কোড আছে এইখিনি চাৰিটা কোড on wages industrial relations code on social security আৰু occupational safety health and working conditions code now একেটা কোডত মই কৈছিলো যে টোটাল কেটা আছে 29 টা আছে 29 ৰ ভিতৰত যদি আমি চাও code on wages on কেটা লস সোমাই আছে চাৰিটা লস সোমাই আছে চাৰিটা লস কোন কেটা payment of wages act minimum wages act bonus act okay equal remuneration act আৰু তাৰিখ বিলাক চাইছে নে these are way old 1936 or 1948 or 1965 1976 গটিকে there is a demand for change হেকানে হে চেঞ্জ তো আনা গৈছে সো কোড অন ওয়েজেস ত আমি কি কৰিছো চাৰিটা বেলেগ বেলেগ এক্টছ আমি কি কৰিছো কম্পাইল কৰিছো আৰু এটা ওয়ান সিঙ্গল আমি কোড এটা বনাইছো then again industrial relations code to কি কেটা এক্ট সে দিব দিছে তিনটা এক্ট সে দিব দিছে occupational safety health and working conditions 13টা laws of আমি বা acts of আমি মিলাই পেলাই বনাইছো like the factories act 1948 mines act 1952 mines act to আমি রিফর্ম আনিব কাৰণে বিৰাতে বেছি ইম্পৰ্টেন্ট হয় then again code on social security যেটো আছে তাতে যদি আমি চাও টোটাল কেটা আছে গাইস 9টা okay so 9টা তাতে আমি লজ বিলাক কম্পাইল কৰিছো আৰু আমি এই পাৰ্টিকুলাৰ কোডটো বনাইছো so ইয়াতে গুটেইখিনি 9টাৰ ভিতৰত 9টা লিখি থাকিবলৈ মোৰ দিগদাৰ হ'বগে okay ইয়াতে ডিসপ্লে কৰিবলৈ দিগদাৰ হ'ব আমি okay এনেকুৱা নহয় যে মোৰ দিগদাৰ হ'ব but 13টা ইয়াতে আছে টোটাল ৰাইট 13টা গুটেইখিনি লিখিব কাৰণে দিগদাৰ হ'ব but আপোনালোকে এটা কাম কৰিব পাৰে আপোনালোকে PIB যাওক okay go to PIB আৰু PIB ত আপোনালোকে তাতে ধুনিয়াকে পাই যাবগে okay চলো now আমি এটা কোডক ভালদৰে চাম now this is very interesting guys okay ভালদৰে শুনিব now first to হৈ গল আমাৰ universal minimum wages so এটা right এটা আছে এটা statutory rights to minimum wages for all the employees organized or unorganized sectors so ইয়াতে কি কোৱা গৈছে that আগতে কি আছিল that এটা কোম্পানী এটা suppose এটা কোম্পানী এটা 100 জন মানুহ আছে এই 100 জন মানুহৰ ভিতৰত কিছুমান মানুহ 30 জন মান মানুহ তেওঁলোকে অলপমান বেছি মানে বেছি ৰেসপন্সিবল পাৰ্সন বুলি ধৰি লওক বা বেছি জড়িত হয় কোম্পানীটোৰ লগত ঠিক আছে সো আগৰ পৰা কেনেকুৱা আছিল that সেই 30 জন মানুহকে মিনিমাম ওয়েজ এটা দিব মিনিমাম পইচা এটা দিব কম্পেনসেশন এটা দিব ওকে নহলে নি ওকে সো বাকি 70% ক নিদিয়ে মিনিমাম ওয়েজ কিন্তু সেই 30 জন দিব কিয় সেই 30 জনক বেছি ইম্পৰ্টেন্ট হয় মেবি ওকে সেই 30 জনে পাব কিন্তু এইবাৰ কি কৰিছে that সকলো 100 ৰ ভিতৰত 100 মানুহে মিনিমাম ওয়েজ পাবই লাগিব হেতু কথা কৈছে ওকে হ'ব পাৰে that
সেই মানুহজনে যদি বেলেগ অলপমান তল খাপৰ কাম কৰি আছে, লোৱাৰ গ্ৰেডৰ কাম কৰি আছে, তেখেতৰ মিনিমাম ৱেজটো কম হ'ব পাৰে। তেখেতে হায়াৰ লেভেলত কাম কৰিছে, তেখেতৰ মিনিমাম ৱেজটো অলপমান বেছি হ'ব পাৰে, বাট মিনিমাম ৱেজ গাইজ চবে পাবই লাগে। Okay, then again the introduction of the floor wage, দুটা word আছে, এটা হৈ গ'ল আমাৰ minimum wage, আৰু minimum wage টো কি হ'ব, this will be according to the specific job, আপুনি কেনে ধৰণৰ চাকৰি আছে, কেনে ধৰণৰ আপোনাৰ পোষ্ট আছে, সেই স্পেচিফিক পোষ্ট বা জব ডেজিগনেশ্যন, okay, পোষ্ট বা জব ডেজিগনেশ্যনৰ অনুসৰি আপোনালোকে মিনিমাম ৱেজটো পাব। এই ফ্লোৰ ৱেজটো কি হয় তেতিয়াহ'লে, ফ্লোৰ ৱেজটো অলমোষ্ট সিমিলাৰ হয়। ফ্লোৰ ৱেজটোত কি কোৱা গৈছে, ডেট ফ্লোৰ ৱেজটো আমাৰ গভৰ্ণমেণ্টে দিব, আৰু সেই ফ্লোৰ ৱেজটো এনেকুৱা হয় ডেট মানুহক এটা নজৰেদি চোৱা যাব, এটা পাৰ্সপেক্টিভেদি চোৱা যাব, ডেট আমাৰ বৰ্তমান মাৰ্কেটত আলু পিয়াজ ইত্যাদিৰ দাম কিমান আছে, আৰু সেই হিচাপে বৰ্তমান আমাৰ ভাৰতত থাকি পেলাই জাষ্ট এটা লিভিং কৰিবৰ কাৰণে যিমানখিনি মিনিমাম কম্পেনচেশ্যন থাকে, সেই বস্তুটো হৈ যাব ফ্লোৰ ৱেজ। ইয়াতে নাচাই আপোনালোকে কি চাকৰি কৰে, কি চাকৰি কৰে। সো ইয়াতে আৰু এটা বস্তু নতুনকে ইন্ট্ৰডিউস কৰিছে, সেইটো কি হৈছে গাইস, ইন্ট্ৰডাকশন অফ দা floor wage. A statutory floor wage shall be set by the government based on minimum living standards, with scope with minimum living standards, with minimum living standards. So ইমানখিনি minimum পইচা এটা আমি দিবই লাগিব সকলোকে, যাক নেকি আমি floor wage বুলি আমি কম, with scope for regional variation. No state can fix minimum wages below this level, আৰু তাতছে কমত কোনোৱে পইচা দিবলৈ নোৱাৰিব। Okay, তাতছে সদায় সিমানখিনি দিব লাগিব বা তাতছে বেছি দিব লাগিব। সো হেতু কাৰণে আমি নামটো দিছো দা ফ্লোৰ ৱেজ। Okay, যদি মিনিমাম, যদি বহুত বেছি হাইয়েষ্ট ক্যাপ দিলো হয় তেতিয়া আমি ক্যাপ বুলি কলো হয়, এটা হৈ গ'ল মিনিমাম। Then again থাৰ্ডত কি দিয়া আছে, দা ক্ৰাইটেৰিয়া ফৰ ৱেজ ফিক্সেশন, আৰু যিখিনি ক্ৰাইটেৰিয়া হ'ব, মানে কাক কিমান পইচা দিয়া যাব, ডক্টৰে কিমান পাব, বা এটা পিয়ন এটাই কিমান পাব, বা বেলেগ এটা ক্লেৰিকেল পোষ্ট এটা বা বেলেগ কিবা এটা হায়াৰ পোষ্ট কিমান পাব, সেইখিনি গোটেইখিনি বস্তু কি হ'ব, আমাৰ এপ্ৰোপ্ৰিয়েট গভৰ্ণমেণ্ট বিলাকে কৰিব। Okay, so আমাৰ ষ্টেট গভৰ্ণমেণ্ট হলে ষ্টেট গভৰ্ণমেণ্টে কৰিব, যদি কনকাৰেন্ট লিষ্টৰ যদি সাবজেক্ট হয় তেতিয়াহলে আমাৰ চেণ্টাৰৰ পৰাও আমাৰ ডাইৰেকশনছ আহিবলৈ পাৰে। So it will purely depend upon the people's skill level. So কোন কেনেকুৱা পোষ্টত কাম কৰি আছে, কাৰ কেনেকুৱা ধৰণৰ স্কিল আছে, ডেজিগনেশ্যন আছে, সেই হিচাপে ৱেজ ফিক্সেশন কৰা যাব। Okay, চৰকাৰী আমাৰ অসমৰ চৰকাৰ বা আমাৰ গভৰ্ণমেণ্ট, চেণ্টাৰৰ গভৰ্ণমেণ্টটো তেওঁলোকেও কৰিবলৈ পাৰে এই ৱেজ ফিক্সেশন, কোনে কিমান পাব। জেন্ডাৰ ইকুৱেলিটি ইন এমপ্লয়মেণ্ট, আৰু এইবাৰ কি কৰিছে, ট্ৰান্সজেন্ডাৰৰ আইডেন্টিটিৰ কথাও ইয়াতে উল্লেখ কৰা হৈছে, দেট ডিসক্ৰিমিনেট কৰিবলৈ নোৱাৰে। Okay, equal pay for equal work যেনেকুৱা in regarding gender as well. Okay, so not only in terms of compensation, পইচা দিওঁতে খালি নহয়, okay, but also in the time of recruitment. Okay, যদি কাৰোবাৰ এটাক মই লৈ আছো, এটা ল'ৰা এজনী আছে, ছোৱালী এজনী আছে, আৰু ইয়াতে ট্ৰান্সজেন্ডাৰ এটা আছে, so ultimately আমি যদি চাওঁ তেতিয়াহলে গোটেই কেইটাৰ ভিতৰত আটাইতছে কাবিল जो है उसी को चुनना पड़ेगा। ठीक है, so এনেকুৱা নহয় যে ল'ৰাকে মই ল'ম, ছোৱালীকে মই ল'ম, বা ট্ৰান্সজেন্ডাৰক ল'ম, তেনেকুৱা একো কথা নাই। Equality, okay, we cannot discriminate. So gender equality in employment, employers shall not discriminate on the basis of gender, including transgender identity, in recruitment or wages, etc. Okay guys, moving on to the next point, universal coverage for wage payment, provisions ensuring timely payment and preventing unauthorized deductions will apply to all the employees. Okay, so এনেকুৱা যে এতিয়া it is actually for the employers, that employers বিলাকৰ কাৰণে এটা law এটা কৰি দিছে that timely payment পাব লাগিব। Okay, like for the people যোনে নেকি 18,000 কম পাই আছে বা 24,000 কম পাই আছে, sorry not হেৰি, but 24,000 কম পাই আছে। Okay, so আগতে এনেকুৱা আছিলে যে যিসকলে 24,000 কম পায় তেওঁলোকক টাইমলি পেমেন্ট কৰিব লাগিব 7 তাৰিখৰ ভিতৰত। Okay, আৰু তাৰ উপৰিও তেওঁলোকৰ যদি কিবা কিবি পাৰফৰমেন্স ইত্যাদি লৈ কিবা ডিডাকশন ইত্যাদি কৰিব আছে তেতিয়াহলে তেওঁলোকক নটিচ কৰিব লাগিব। আগতে তেনেকুৱা আছিল, এতিয়া কি কৰি দিলে 24,000 কৰি দিলে 18,000। Okay, previously applicable only to employees earning up to 24,000, কিন্তু এতিয়া এইটো কৰিলে 18,000। Okay, কিমান কৰিলে গাইস, 18,000। So 18,000 যদি তাতছে 18,000 বা তাতছে যদি কম স্যালাৰি আপোনালোকে পাই আছে আৰু যদি 7 তাৰিখৰ ভিতৰত পোৱা নাই তেতিয়াহলে এগেইন এটা ইস্যু এটা হ'বলে পাৰে। Okay, so এই বস্তুটো এগেইন ইয়াতে আনি দিছে, আৰু তাৰ উপৰিও unauthorized deductions বিলাক কৰাৰ আগতে they should be notified, এমপ্লয়িজ কেইটাক নটিফিকেশন এটা দিব লাগে।
Then again, overtime compensation. মই গম পাইছো ইয়াতে বহুতে থাকে এইটো কথা লৈ পেলাই বহুত বেছি happy হৈ গৈছে that the employers must pay the all employees overtime wages at least twice the normal rate. At least twice the normal rate. So আপুনি যদি দিনটোত যদি আপুনি 1000 rupees যদি suppose পায় তেতিয়াহ'লে আপোনালোকে যদি overtime কৰিছে তেতিয়াহ'লে তাৰ twice হ'বলৈকে লাগিবগে either in hourly purpose, okay, hourly হিচাপে চাব পাৰে, ঘণ্টা হিচাপে চাব পাৰে বা day হিচাপে আপোনালোকে চাব পাৰে, কিন্তু overtime কৰিছে যদি compensation তো बनता है, ठीक है guys? चलो moving on to the next Code on Wages Act. Next আমাৰ হৈ গ'ল the responsibility for wage payment. ইয়াতে কি কথা কৈছে that যিটো এমপ্লয়াৰ হয় এমপ্লয়াৰক কৈছে again লাষ্টটো আমাৰ এমপ্লয়াৰক কৈছিলে that আপোনালোকে compensation দিবই লাগিব, overtime কৰিছে যদি compensation দিবই লাগিব। এইটো পইণ্টটো আকৌ এমপ্লয়িজ বিলাককে কৈছে that আপোনালোকে কি কৰিব লাগিব that আপোনালোকে টাইম টু টাইমত পেমেন্ট দিব লাগিব বা আপোনালোকে মিছ কৰিবলৈ নোৱাৰে পেমেন্ট, যদি মিছ কৰে তেতিয়াহ'লে দিগদাৰ হৈ যাব। কাৰণ this is your responsibility বুলি কোৱা গৈছে। Employers including companies, firms or associations shall pay wages to the employees employed by them. Failure to do so makes the proprietor entry liable for unpaid wages. Okay? নহলে liability এটা তেওঁলোকে face কৰিবলৈ থাকিব। Next যদি আমি চাও inspector কাম facilitator. Okay? So আমাৰ আপোনালোকে APSC crack কৰিব সকলোৱে বহুতে আমাৰ labor inspector বনে, right? So labor inspector বিলাকৰ আগৰ পৰা যদি আমি চাও তেতিয়াহ'লে তেওঁলোকৰ অকল enforcement duty থাকে, that এইটো law আছে এইবিলাক rules কানুন ইত্যাদি তেওঁলোকে enforce কৰে, then এইখিনি এনেকা ধৰণৰ হ'ব লাগে, okay? আৰু এইখিনি যদি নকৰে তেতিয়াহ'লে punishment ইত্যাদি তেওঁলোকে পাব যিসকলে ভাঙিছে rules ভাঙিছে, ঠিক আছে? কিন্তু এতিয়া কি কৰিছে টাৰ্মটো চেঞ্জ কৰি পেলাই ইনস্পেক্টৰ কাম ফেচিলিটেটৰ বুলি কৈ দিছে। তাৰ মানে কি তেওঁলোকে এতিয়া গাইডেন্স তেওঁলোকে পৰামৰ্শ এতিয়াও দিব পাৰে, জাগৃত কৰিবৰ কাৰণে এৱেৰনেছ বঢ়াবৰ কাৰণেও তেওঁলোকে একচনছ বিলাক ল'ব পাৰে, and also they have a very good advisory roles, okay? So তেওঁলোকে এডভাইসও দিবলৈ পাৰে। So তেওঁলোকৰ যেটো ডেজিগনেশ্যন হয় সেই ডেজিগনেশ্যনটো ডেফিনেশ্যনটো অলপমান চেঞ্জ কৰা গৈছে, that not only they are just inspectors যোনে নেকি অকল enforce কৰিব the laws but also they can advise, they can also give guidance, ঠিক আছে? So this is another change. Now next change to go decriminalization and compounding of offenses, okay? So ইয়াতে কি কোৱা গৈছে that কোনোবাই যদি অফেন্ড কৰে, কোনোবাই যদি আইন কিবা এটা ভাঙিছে, okay, তেতিয়াহ'লে আগতে যেনেকুৱা হেতু ডাইৰেক্টলি একদম ক্ৰিমিনেল হৈ যাব, ক্ৰিমিনেল হোৱা কেसेस আছিলে যদিও এতিয়া কি হৈ যাব ডাইৰেক্টলি সিভিলৰ আন্ডাৰত আহি যাব। আৰু ইয়াতে কি কৰিছে that ডিক্ৰিমিনেলাইজেশনটো কৰিছে, তাৰ উপৰিও কম্পাউন্ডিং অফ অফেন্সেস বুলি কৈছে। তাৰ মানে কি হৈছে that আপুনি যদি ইমানখিনি পইচা যদি আপোনালোকে দিব লাগে, ম্যাক্সিমাম ফাইন আপোনাৰ যেটো আছে তাৰ 50% হলেও হ'ব, দিলেও হ'ব, বা আপোনাৰ যদি অকল ফাইন লাগা নাই, আপোনাৰ যদি ফাইনৰ লগত যদি জেলো খাটিব লগা লাগিছে, ইমপ্ৰিজনমেন্টটো যদি লাগিছে, তেতিয়াহ'লে আপুনি এটলিষ্ট 75% এটা দিলে হ'ল অফ দা ম্যাক্সিমাম ফাইন, okay? So তেনেকৈ অলপমান ৰিলেক্সেশন এটা দিছে, not only for the employees but the employers as well, okay? So decriminalization and compounding of offenses. First time non-imprisonable offenses can be compounded by paying a penalty, okay? So up to 50% of the maximum fine dibole pare boli koise, making the framework less punitive and more compliance oriented, okay? So this is again another good news. So decriminalization hoi goise, okay? So heikini asile about our first code, okay? First labor code, first notun labor code on wages. So code on wages ot ami gute khini পঢ়িলো। এতিয়া next to industry to যোৱাৰ আগতে আমি এটা মই এটা ঘোষণা এটা কৰিব লাইছো about our ongoing prelims test series, prelims mock test series, প্ৰি নোটিফিকেশন নামটো দিছো আমি। why? because নোটিফিকেশনটো দি দিব, ঘপকছে দি দিব, তাৰ পিছত আপোনালোকে একেবাৰে হাবাতুৰি খাই যাব। আগতীয়াকে আপোনালোকে নিজকে টেষ্ট কৰক, আগতীয়াকে মক টেষ্ট বিলাক দি থাকক, ওকে? সো সেই হিচাপে উইথ ভেৰি ফ্ৰেছ কুৱেশ্যনছ আছে আমাৰ দা নিউ মক টেষ্ট সিৰিজ, যেটো নেকি প্ৰি নোটিফিকেশন প্ৰিলিমছ বেস এমসিকিউ বেস। ইয়াতেও আপোনালোকে আৰু আপোনালোকে ফুল লেংথ পাব, ওকে? আৰু ইয়াতে আপোনালোকে সিসেট পেপাৰো পাব গাইস, দুটা সিসেট থাকিব আৰু বাকি 8টা আপোনালোকে কি পাব জিএস ৰ কোৱেশ্যনছ, ওকে? সো 8টা জিএস ৰ কোৱেশ্যনৰ ভিতৰত দুটা ফুল লেংথ পাব জিএস, আৰু বাকিখিনি সেকশনাল, অনলি ফৰ পলিটি, অনলি ফৰ হিষ্ট্ৰী, জিওগ্ৰাফি, এনভাইৰনমেন্ট তেনেকুৱাকে।
ঠিক আছে so total we have 10 number of mock tests guys and you can avail it only at the price of 499 rupees only okay so আশা কৰিছো আপোনালোকে সোনকালে কল কৰিব Now, Industrial Relations Code 2020 next to our Industrial Relations Code. So, here particularly they are focusing on the industries, factories, firms, employers, associations. Basically First, we got the fixed term employment. So, here কি কোৱা গৈছে that it establishes direct time bound contracts কথা কোৱা গৈছে okay আৰু টাইম বাউণ্ডৰ কন্টেক্সট বিলাক আগতে যেটো নেকি 5 বছৰ আছিল এতিয়া 1 ইয়াৰতে কৰি দিছে আৰু তাৰ উপৰিও গ্ৰেজুইটিৰ কথা কৈছে গ্ৰেজুইটি মানে গম পাইছে আপোনালোকে that কোনবা যদি এটা চাকৰি এটা কৰি আছে এটা জায়গাত বহুত দিনৰ কাৰণে তেতিয়া তেওঁ যেতিয়া ৰিটায়াৰমেন্ট হ'ব তেওঁলোকক এটা গ্ৰেজুইটি এটা দিয়া যায়গে okay so সেই গ্ৰেজুইটিৰ কথা কৈছে so আপুনি যদি মিনিমাম 5 বছৰ নহয় মিনিমাম 1 বছৰো যদি এটা জায়গাত চাকৰি কৰিছে আৰু তাৰ পিছত আপুনি যদি যাবলৈ ওলাইছে তেতিয়া আপোনাক এটা গ্ৰেজুইটি এটা দিব লাগিব দিবলে তেওঁ বাধ্য okay next again যদি আমি চাও রিস্কিলিং ফান্ড এটা কি হৈছে that আমাৰ ইয়াতে স্কিলছ বিলাক ইমপ্ৰুভ কৰাৰ বিৰাতে বেছি ইম্পৰ্টেন্ট হয় স্কিলছ বিলাক সদায় আউটডেটেড হৈ যায় মাৰ্কেটত সদায় নতুন কিবা কিবি টেকনিক্স আহি যায় মাৰ্কেটিংৰ কথা যদি আমি চাও নেক্সট লেভেললৈকে গৈ পাই গৈছে নহয় জানো সো সেই হিচাপে আমাৰ স্কিলছ বিলাকো আমি ইমপ্ৰুভ কৰি থাকাটো ভেৰি ভেৰি ইম্পৰ্টেন্ট হয় গতিকে created to train the retrenched employees retrenched বুলি ক'লে আমি কি বুজো guys that এনেকুৱা এমপ্লয় যিবিলাকক লে অফ কৰি দিয়ে গাইস হয়নে যেনেকুৱা আমাৰ এটা সময় চাইছিলো that কোভিডৰ জাস্ট পাছতে আমাৰ কিমান ডাঙৰ ডাঙৰ হিউজ কোম্পানীজ বিলাকক কি কৰিছিলে লে অফ কৰি দিছিলে মানুহবিলাকক লে অফ কৰি গৈছিলে ৰাইট সো সেই লে অফ যিসকলক কৰিব বা তেওঁলোকক লে অফ কৰাছে মানে ৰিট্ৰেন্স এমপ্লয়িজ বিলাকৰ কথা কৈছো যাক লে অফ কৰি দিলে তেওঁলোকক আমি স্কিলছ কিনিও আমি আপডেট কৰিব পাৰো হয় না সো স্কিলছ কিনি আপডেট কৰিবৰ কাৰণেও এটা ফান্ড এটা ৰাখা যোৱাৰ কথা কৈছে created this fund is created to train retrenched employees funded by 15 days wages for every retrenched worker so every 15 days or mure এই retrenched worker কেটা স্কিল আপনা ডেভেলপ কৰি থকাৰ কাৰণেও তেওঁলোকে পইচা পাবলৈ লাগে credited to workers within 45 days in addition to the retrenchment compensation so যেহেতু তেওঁলোকক যে retrenchment compensation দিব যেটা নেকি লে অফ কৰোতে চাবচোন বহুত খিনি পইচা দি পেলাই পঠায় সেই পইচাখিনিটো দিবই সেই পইচাখিনি দি পঠাই দিলে তাৰ উপৰিও তেখেতে যাতে নেকি আকৌ নিজৰ স্কিলছ ইমপ্ৰুভ কৰে হেতুৰ কাৰণেও তেওঁলোকক এটা এমাউন্ট আমি দি থাকিবলৈ লাগিব ওকে ৰিট্ৰেঞ্চিং কম্পেনসেশনটো বেলেগ লে অফ কৰা কম্পেনসেশনটো বেলেগ তাৰ উপৰিও এটা এক্সট্ৰা এটা তেওঁলোকক স্কিলছৰ কাৰণে আমি দিবলৈ লাগিব হেতু কাৰণে ফান্ড এটা বনোৱাৰ কথাও কৈছে in this particular Industrial Relations Code 2020 next যদি আমি চাও trade union recognition of কথা কৈছেগে okay so trade unions achieving 51% membership gain recognition as the negotiating union so যেতিয়া নেকি ইউনিয়ন এটা থাকে এভৰি মাৰ্কেটৰ এটা ইউনিয়ন এটা থাকে ৰাইট ট্ৰেড ইউনিয়ন বুলি আমি কওঁ so এই ট্ৰেড ইউনিয়ন বিলাক যদি আমি চাও তেতে বেলেগ বেলেগ তাতো সংগঠন বিলাক আছে তাৰে ভিতৰত যোনজন ট্ৰেড ইউনিয়নৰ 51% থাকে তেওঁলোকে কি কৰিব পাৰিব তেওঁলোকৰ যিখিনি কথা কব সেইখিনি আমাৰ চৰকাৰে শুনিবলৈ বাধ্য হ'বগে কাৰণ তেওঁলোক মেজৰিটি আছে 51% ওকে কিন্তু যদি তেনেকা কোনো এটা ট্ৰেড ইউনিয়ন যদি মেজৰিটি নাই তেতিয়া কি হ'ব গাইস তেতিয়া হলে এটা নেগোচিয়েটিং কাউন্সিল বনোৱা যাব নেগোচিয়েটিং কাউন্সিল এটা বনোৱা যাব with at least 20% union membership is formed ওকে সো তাৰ পিছত তেওঁলোকে নেগোচিয়েট কৰিব পাৰিব আমাৰ চৰকাৰৰ লগত ওকে কিবা আহি থকা লস ইত্যাদিৰ লগত ওকে কাৰ কিমান কি ভাও হ'ব এমএসপি ইত্যাদি এখিনি কথাও তেওঁলোকে ডিসকাস কৰিবলৈ পাৰে ওকে সো দিস ইজ अगेन regarding industries only so Industrial Relations Code 2020 expanded worker definition so worker যেবিলাক আছে তেওঁলোকৰ ডেফিনেশনটো বঢ়াই দিলে গাইস now includes sales promotion staff journalists and supervisory employees earning up to 18,000 per month okay 18,000 per month so এটা কি কৰিছে promotion staff journalists আজি তাৰিখত যদি আমি চাও নিউজ পোৰ্টেল বিলাক হয় না মিডিয়া বিলাক থাকে ফেসবুক হল ইনষ্টা হল ইউটিউব হল তেনে বহুত কিনি নতুন নতুন নিউজ পোৰ্টেল বিলাক আছে তেওঁলোকৰ কথা কৈছো যে তেওঁলোককো আমি ওয়াৰ্কাৰৰ ডেফিনেশনত লৈ আনিছো এতিয়া okay and supervisory employees as well okay তেওঁলোককো আমি লৈ আনিছো under the worker definition broader definition of industry আৰু industry ইয়াতে আৰু next কথাটো কি কৈছে that broader definition of industry so employer আৰু employee তেওঁলোকৰ মাজত যেনে ধৰণৰ ইন্টাৰেকশন বিলাক হৈছে তেওঁলোকে একেলগে যিমানখিনি এক্টিভিটিজ বিলাক কৰিছে সেই গোটেইখিনি
কিহৰ আন্ডাৰত আহিব এই গোটেইখিনি আহিব আন্ডাৰ দিস লস আন্ডাৰ দিস কোডস ঠিক আছে এমপ্লয়াৰ আৰু এমপ্লয়ী যদি আমি চাওঁ তেওঁলোকে সদায় সেই লস কেটাৰ সেই মনিটৰিঙত থাকিব এই পাৰ্টিকুলাৰ এক্টিভিটিটোৰ কাৰণে সেই ইণ্ডাষ্ট্ৰিটো বা কোম্পানীটোৰ লাভ হৈছে লোকচান হৈছে এইটো মেটাৰ নকৰে but they will be bound with this laws okay it is a broader definition of industry encompasses systematic employer employee activities সকলো ধৰণৰ এক্টিভিটিছৰ কথা কৈছে regardless of profit or capital okay কাৰণ এটা চাওক এমপ্লয়াৰ আৰু এমপ্লয়ীৰ মাজত ওকে যিখিনি টাস্ক বিলাক হৈ আছে এক্টিভিটিজ বিলাক চলি আছে সেইখিনি এক্টিভিটিছৰ কাৰণে যদি এমপ্লয়াৰৰ যদি কিবা এটা লছ হৈছে তেতিয়া হলে সেই এক্টিভিটিজ খিনিৰ কম্পেনসেশন নিদিব পাৰে পইচাখিনি নিদিব পাৰে ফৰ টু দা এমপ্লয়িজ কাৰণ লছ হৈ গল কিন্তু এই ৰুলটোত কি কৈছে নতুন কোডত কি কৈছে দ্যাট নাই আপোনালোকে এক্টিভ হৈছে এংগেজ হৈছে আপোনালোকে কাম কৰিছে একেলগে গতিকে আপোনালোকে লছ হোক বা আপোনালোকে প্ৰফিট হোক ইউ হ্যাভ টু প্ৰভাইড দা কম্পেনসেশন সেই যে হিচাপে এই পাৰ্টিকুলাৰ পইণ্টটো আনা গৈছে higher threshold for layoff replacement and closure আৰু যেনেকুৱা কোভিডৰ সময়ত ইমানখিনি মানুহক যে এৰি গৈ আছিল লে অফ কৰি গৈ আছিল সো এতিয়া নতুন এটা ৰুল বনোৱা গৈছে দ্যাট আগতে এনেকুৱা আছিল দ্যাট মোৰ কোম্পানীত যদি 100 জন মানুহ আছো তেতিয়াহে মই এলিজিবল হম লে অফ কৰিব কাৰণে মোৰ মানুহ বহুত আছে মই অলপমান লে অফ কৰো ওকে এতিয়া কি কৰিলে এই 100টাৰ ঠাইত চেঞ্জ কৰি পেলাই 300টা কৰি দিলে দ্যাট মোৰ অফিসত যদি 300টা মানুহ আছে তেতিয়াহে মই মোৰ ফালৰ পৰা মোৰ কোম্পানীৰ ফালৰ পৰা কিছুমানক এৰি যাবলৈ পাৰিম ওকে তে তোমালোকে যোৱাগে কম্পেনসেশন ইত্যাদি দি পেলাই পঠাই দিব পাৰিম কিন্তু আগতে 100 জন মানুহ আছিলে কিন্তু এতিয়া কি কৰিলে গাইজ 300 কৰি দিলে approval limit increased to 300 workers with states having the option to further raise the limit কিন্তু আমাৰ states খিনি আমাৰ ৰাজ্য চৰকাৰ সকলে কিন্তু যদি বিচাৰে তেতিয়াহলে তেওঁলোকে এই লিমিটটো ৰেজ কৰিব পাৰে that 300টা ওয়াৰ্কাৰ নহয় 200টা ওয়াৰ্কাৰ হলেই যাতে লে অফ কৰিব পাৰি বা 500টা ওয়াৰ্কাৰ হলেও লে অফ কৰিব পাৰি ওকে সো এইটো এটা ভাল হলনি কৰিলে নেক্সট যদি আমি চাও উইমেনস ৰিপ্ৰেজেন্টেশন ওকে সো proportional representation এনেকুৱা নহয় যে ইমানখিনি পাৰ্সেন্টেজ হ'বই লাগিব বা ইমানখিনি খাইব লাগিব তেনেকুৱা নহয় proportional ওকে চাই ল'ব লাগিব গোটেইখিনি মেম্বাৰস কিমান আছে সেই হিচাপে ৰিপ্ৰেজেন্ট কৰিব লাগিব of the women in the grievance committees as well most important ওকে grievance committee যদি আমি চাও তেতিয়াহলে থাকিবই লাগে মহিলাসকল ওকে বা ইন্টাৰনেল কমপ্লায়েন্স কমিটি যেনেকুৱা থাকে কমপ্লায়েন্স কমিটি সকলতো যদি আমি চাও উইমেনৰ ৰিপ্ৰেজেন্টেশন থাকাটো মাষ্ট ওকে কাৰণ ওয়ার্ক এথিক্স ইত্যাদি চলাটো ভেৰি ভেৰি ইম্পৰ্টেন্ট হয় আৰু এনে ধৰণৰ কমিটি বিলাকে বা উইমেন ৰিপ্ৰেজেন্ট কৰি পেলাই যদি আমি গ্ৰিভান্স কমিটি আইসিসি ইত্যাদি বনাও তেতিয়াহলে আপোনালোকৰ অফিসটো বহুত ধুনীয়াকে স্মুথলি ফাংশনিং কৰি গৈ থাকিব হেতু বহুত গ্যাৰান্টিড কথা নেক্সট যদি আমি চাও আন্ডাৰ দ্য ইন্ডাষ্ট্ৰিয়েল কোড তেতিয়াহলে work from home provision so আজি তাৰিখতো বহুত মানুহে কৰি আছে অলৰেডি work from home so hey provision to ekebare official koi dia goise it is allowed in service sectors with mutual consent kintu consent to mutual consent hobo lagibo je employees e khali koi thikile no hobo that more right ase moi ghor pra kaam kori ben no hobo okay employers oru consent to thakibo lagibo mutual consent is very very important so ultimately work from home এই বস্তুটো আনি পেলাই আমি ফ্লেক্সিবিলিটি এটা রিফ্লেক্ট কৰি আছো then again industrial tribunals now problem বিলাক হয় মাজে মাজে disputes বিলাক হয় হয় না এই disputes বিলাক solve কৰিব কাৰণে এই tribunals বিলাক ফৰ্ম কৰো আৰু এই tribunals বিলাক যদি আমি চাওঁ একবাৰ two member tribunals আনা কথা কৈছে যত নেকি এটা judicial member থাকিব পাৰে আৰু এটা administration member থাকিব আৰু এইটো দি ultimately for faster dispute resolution বহুত বেছি মানুহ যদি ট্ৰাইব্যুনেলত থাকে ইয়াৰ কিবা এটা বেলেগ মন্তব্য ইয়াৰ কিবা এটা বেলেগ পার্সপেক্টিভ ইয়াৰ কিবা এটা বেলেগ সাজেশন আলটিমেটলি ডিলে হৈ গৈ থাকে আলটিমেটলি আমাৰ বস্তুবিলাক ডিলে হৈ গৈ থাকে কিন্তু টু মেম্বাৰ ট্ৰাইব্যুনেলছ হলে আমাৰ কাৰণে সুবিধাজনক হ'ব ডাইৰেক্ট ট্ৰাইব্যুনেল এক্সেস আৰু যদিহে মই যদি কিবা এটা এজন এমপ্লয়ী মই যদি কিবা এটা বস্তু ভাল পোৱা নাই আৰু মই এমপ্লয়াৰক কৈছো তেনে এইটো ঠিক হোৱা নাই এনেকা কথা যদি এমপ্লয়াৰছে যদি একো ধৰণৰ গুৰুত্ব দিয়া নাই আৰু যদি 90 দিন হৈ গল সাপোজ তেতিয়া আপোনালোকে ডাইৰেক্ট গুচি যাওক to the tribunal itself okay within 90 days আপোনালোকে যাব পাৰে within 90 days itself now notice for strikes and lockouts okay now for example যদি আমি চাও
কেইদিনমান আগত যদি আমি চাওঁ তেতিয়াহ'লে NHM-ৰ মানুহসকলে বহুতখিনি প্ৰটেষ্ট কৰি আছিলে, ৰাইট? NHM-ৰ মানুহসকলে প্ৰটেষ্ট কৰি আছিলে। চ' ইয়াতে এইটো কথা কোৱা গৈছে ডেট আপোনালোকে যদি প্ৰটেষ্ট কৰিবলৈ ওলাইছে তেতিয়াহ'লে তাৰ আগতে চৰকাৰক আপোনালোকে 14 দিনৰ ওকে 14 ডেৰ এটা নটিচ এটা দিব লাগিব ডেট আমি এনেকা কৰিবলৈ ওলাইছো বুলি। চ' এই 14 ডেজৰ ভিতৰত যদি আপোনালোকে গভৰ্ণমেণ্টে আৰু সেই পাৰ্টিকুলাৰ এছ'চিয়েশ্যনটো বা বডিটোৱে প্ৰটেষ্ট যোনে কৰি আছে তেওঁলোকে যদি কথা পাতি পেলাই যদি কিবা এটা আণ্ডাৰষ্টেণ্ডিঙত আহি যায় তেতিয়াহ'লে বহুত ধুনীয়া কথা প্ৰটেষ্ট ইত্যাদি কৰিবলৈ প্ৰয়োজন নাই। চ' এইটো কথা কোৱা গৈছে about the 14 day notice prior notice এটা দিয়াৰ কথা কৈছে। Okay guys, moving on, Industry Relations Code expanded definition of strike. Okay, আৰু strike or definition of এটা বিৰাট ধুনীয়া definition লৈছে সেইটো হৈছে mass casual leave. So সকলো ইনষ্টিটিউট বা ফেক্টৰী বা গভৰ্ণমেণ্টৰ আমাৰ এটা ৰুল এটা থাকে ৰাইট that তেওঁলোকে সাপোজ ইমান কেইটা CL পায় ইমান কেইটা ML পায় ৰাইট কেজুৱেল লিভ পাব মেডিকেল লিভ পাব ৰাইট তেনেকুৱা লিভ বিলাক পায়। চ' যদি ষ্ট্ৰাইক কৰিম বুলিকে যদি আমি সকলো মানুহবিলাকে যদি লিভ লৈ লওঁ কেজুৱেল লিভ চ' সেইটো দিবই লাগিব। চ' নতুন ডেফিনেশ্যন এটা নতুন ৱৰ্ড এটা ওলাই আহিছে মাছ casual leave. So it includes mass casual leave aiming to prevent flash strikes and ensure lawfulness. Okay, at least employers সকলে বা at least government গম পাই থাকিব যে এইকেইটা মানুহে এতিয়া strike কৰিব right? So casual leave ৰ কথা কোৱা গৈছে mass casual leave. Now next যদি আমি চাওঁ এইকেইটা পইণ্ট আমাৰ আগৰ পইণ্টৰ নিচিনা আছিলে ফাৰ্ষ্ট পইণ্টটো decriminalization and compounding আৰু এই কোড কেইটা যদি কোনোবাই নেমানে তেতিয়া এনেকুৱা নহয় that একেবাৰে ক্ৰিমিনেল হৈ যাব তেনেকুৱা নহয় it will still be a civil offense only আৰু কম্পাউণ্ডিং থাকিব তাৰ মানে যিমানখিনি আপোনাৰ ওপৰত এলিগেশনছ বিলাক লাগিছে তাৰ ৰিগাৰ্ডিং আপুনি কিবা এটা ফাইন এটা দিব লাগিব ওকে ফাইন দি পেলাই আপুনি ধুনীয়াকে নিজৰ আকৌ ৰিষ্টাৰ্ট কৰিবলৈ পাৰে লাইফটো ওকে প্ৰপাৰলি। সো এইটো হৈ গ'ল আমাৰ ইণ্ডাষ্ট্ৰিয়েল কোড ডে। নাও নেক্সট আহি গ'ল আমাৰ social security য'ত নেকি আমি social benefits ইত্যাদিৰ কথা পাতিম ওকে কোড অন social security এইটো 2020 তে পাছ হৈ গৈছিলে অকল wages যিটো আছে code of wages সেই wages টোহে 19 হয় বাকি কেইটা 2020 হয় ওকে। Now ESIC Employee State Insurance Coverage okay আগতে যদি আমি চাওঁ কিছুমান জায়গাতহে এই বস্তুটো এপ্লিকেবল হৈছিলে লাইক ফৰ এক্সাম্পল অসমত যদি আমি চাওঁ এতিয়া অসমত 31টা আমাৰ যিখিনি ডিস্ট্ৰিক্ট আছে বাকিখিনি আছে কিন্তু অকল 31টা ডিস্ট্ৰিক্ট কিন্তু আমাৰ কিছুমান জায়গা লাইক কিছুমান আমাৰ ডেভেলপমেন্ট কাউন্সিল অটোনমাস কাউন্সিলছ বিলাক আছে ওকে বা কিছুমান সেকশন যিবিলাক নটিফাইড এৰিয়াছ নহয় সেইবিলাকত ESICৰ কভাৰেজ নাছিলে এতিয়া কি কৰিছে পুৰা পেন ইণ্ডিয়া আৰু সকলো ধৰণৰ ওয়াৰ্কাৰ অৰ্গানাইজ সেক্টৰৰ ওয়াৰ্কাৰ হওক বা আনঅৰ্গানাইজ সেকশনৰ ওয়াৰ্কাৰ হওক কিন্তু আপোনালোকৰ আপুনি য'ত কাম কৰি আছে তাৰ এমপ্লয়াৰ জনে ওকে বা তাৰ অথৰিটি কেজনে যদি ESI যদি সিস্টেমটো যদি এডপ্ট কৰিছে তেতিয়াহ'লে আপুনি পাবই অৰ্গানাইজ সেক্টৰ হওক বা নন অৰ্গানাইজ সেক্টৰ হওক কিন্তু আপোনালোকৰ যদি কাৰ্ড বনাই থৈছে তেতিয়াহ'লে ESICৰ আন্ডাৰত আপুনি ধুনীয়াকে কিছুমান বেমাৰৰ ট্ৰিটমেন্ট বিলাক কৰি থাকিবলৈ পাৰিব। ESIC now applies pan India guys eliminating the criteria of notified areas okay establishments with fewer than 10 employees আৰু এনেকুৱা নহয় যে বহুত ডাঙৰ কোম্পানী হ'লে কাম কৰিব লাগিব এটা সৰু কোম্পানী হ'ব পাৰে য'ত নেকি অকল 10 জন মানুহ আছে সাপোজ ওকে এটা ফাৰ্ম এটা সাপোজ ইঞ্জিনিয়াৰিং ফাৰ্ম এটা IT সেক্টৰৰ কোনোবা এটা ইউনিট এটা বেছি মানুহৰ প্ৰয়োজন নাই 10 জন মানুহ আছে কিন্তু এটলিষ্ট সেই 10 জন মানুহ যদি আছে তেতিয়াহ'লে আপোনালোকে গৈ পেলাই সেই ESICৰ কাৰণে আপোনালোকে এপ্লাই কৰিবলৈ তেনেকুৱা আৰু এটা আছে EPF ৰাইট আমাৰ টাইম বাউণ্ড এমপ্লয়িজ প্ৰভিডেন্ট ফাণ্ড এনকুৱাইৰিজৰ কথা কৈছে ওকে তেতিয়া এইটো কথা কৈছে that suppose মই এজ এন এমপ্লয়ি suppose যদি মই এপ্লাই কৰিলো মোৰ হেৰি কাৰণে এই PF ৰ কাৰণে কিন্তু মই পইচা পোৱা নাই ওকে সো পইচা পোৱা নাই সো হেতু সময়ত কি কৰিব that যেটো আমাৰ বডি আছে EPFO ওকে আমাৰ EPFO যেটো অৰ্গানাইজেচন আছে তেওঁলোকে নিজে আহিব আহি পেলাই এনকুৱাইৰি কৰিব এমপ্লয়াৰ জনক that কেলে তেখেতে পোৱা নাই ওকে কিন্তু আলটিমেটলি চাব তেওঁলোকক সুধিব যে গুটেই তেখেতে এপ্লাই কৰিছিল না ভালকে আৰু আপোনালোকে তেখেতৰ নামত পইচা এভৰি মান্থ দি আছিলে নে এনকুৱাইৰি কৰিব ওকে আৰু আগতে কি আছিলে সুমত এনকুৱাইৰি আছিলে মানে EPFO নিজে গৈ পেলাই কোনবা এটা অৰ্গানাইজেচনক ধৰিব বলে অৰ্গানাইজেচনক ধৰিব আৰু ধৰি পেলাই ক'ব আপোনালোকৰ এইটো এমপ্লয়িয়ে ভালকে PF পোৱা নাই আগতে সুমত আছিলে কিন্তু এতিয়া সেইটো ৰিমুভ কৰি দিছে এতিয়া অকল গভৰ্ণমেন্টে যিকেটা মানুহৰ কথা ক'ব that
আপোনালোকে একেটা মানুহৰ ইপিএফ গৈ পেলাই ক'ব গভৰ্ণমেণ্টে দেট আপোনালোকে একেটা মানুহে পেঞ্চন পোৱা নাই প্ৰভিডেন্ট ফাণ্ড পিএফ পোৱা নাই ভালকে এইখিনি চাওক তেতিয়াহে মানুহখিনিয়ে গৈ পেলাই ইপিএফৰ মানুহখিনিয়ে গৈ পেলাই কেছটো ৰিজল্ভ কৰিবলৈ চাব অকে আৰু সেই বস্তুটো যদি আমি চাওঁ এবাৰ যদি কেছটো লৈ ল'লে ইপিএফ হয় তেতিয়া ইপিএফ হয় 2 বছৰৰ ভিতৰত সেই পাৰ্টিকুলাৰ কেছটোক সলভ কৰিবই লাগিব বা তাতছে বেছি 1 বছৰ এটা এক্সটেন্ড কৰিবলৈ পাৰে সো ওভাৰঅল যদি আমি চাওঁ 3 বছৰৰ লিমিট এটা পাব ইপিএফ হয় যাতে নেকি সেই পাৰ্টিকুলাৰ ইস্যুটো ৰিজলভ হৈ যাওক ওকে সো এইটো কথা কোৱা হৈছে দ্য টাইম বাউন্ড ইপিএফ লৈছে দেন এগেইন যদি আমি চাওঁ ৰিডিউস ইপিএফ এপিল ডিপোজিট ওকে নাও ইয়াতে কি হৈছে দ্যাট এমপ্লয়াৰ্স বিলাকে সাপোজ ইপিএফ হয় কলে কোনবা এটা এমপ্লয়াৰক কোনবা এটা অৰ্গানাইজেচনক কলে তেত আপোনালোকৰ এইটো পাৰ্টিকুলাৰ এমপ্লয়ীৰ লগত বেয়া কাম কৰিছে ভুল কাম কৰিছে সো গটিকে আপোনালোকে ইমানটো ফাইন দিবলৈ লাগিব ওকে এতিয়া এমপ্লয়াৰ জনৰটো দিগদাৰ হৈ যাব পাৰে হয় না ইমানখিনি পইচা দিবৰ কাৰণে ৰাইট সো এতিয়া নতুন ৰুলছ আহিছে য'ত নেকি এমপ্লয়াৰ জনে বা অৰ্গানাইজেচন জনে মিনিমাম 25% এটাও ইনিচিয়েলি দিবলৈ পাৰে 25% দে মোৰ লগত এতিয়া 1000 টকা নাই মই 200 টকা দিছো আপোনালোকক ইপিএফক ক'ব মই 200 টকা দিছো আপোনালোকে 200 টকাটো লওক আৰু তাৰ পাছত আপোনালোকে ৰখি থাকক আৰু তাৰ পিছত আপোনালোকে মোৰ কেছটো লওক কাৰণ মই এতিয়াও ভাবো দেট মই ভুল কাম কৰা নাই ঠিক আছে সো আকৌ তেখেতে আকৌ ক্লেম কৰিছে এপিল কৰিছে টু দা এপিএফক যে মই মোৰ ফালৰ পৰা ভুল নাই আপোনালোকে প্লিজ এটো ৰিকনসিডাৰ কৰক আকৌ এবাৰ আপোনালোকে ক্ৰস চেক কৰক এক্সামিন কৰক ট্ৰাইব্যুনেললৈকে যাও তাতে গৈ পেলাই আমি ক্ৰস চেক কৰি পেলাই চাওগে ওকে কোৰ্টলৈকে যাও ক্ৰস চেক কৰি পেলাই চাওগে কিন্তু সেইখিনি সময়তলৈকে যদি আমি চাও 25% এটা এমাউন্ট এটা কিন্তু এমপ্লয়াৰ জনে ইপিএফক সাবমিট কৰিব লাগিব এজ এ ফাইন কাৰণ জাস্ট বিফোৰ দ্যাট ইপিএফআই কৈছিলে এমপ্লয়াৰ জনক যে আপুনি ভুল কাম কৰিছে সো গটিকে ফাইনটো লাগিব সো 25% ফাইন দিয়ক এমপ্লয়াৰক এমপ্লয়াৰে ক'ব দেন মই 25% ফাইন দিম আৰু মই কেছ লাগিব ঠিক আছে তো আগতে কি আছিল 40 to 70% লৈকে আছিল ওকে এদি মান দিবই লাগে তাৰ পিছতেহে কেছটো আৰম্ভ হ'ব কিন্তু এতিয়া কি হৈছে 25% ইপিএফএ কৈছে যে মোক অকল 25% দিয়া তুমি যদি ভাবা যে তুমি একো ভুল কৰা নাই এমপ্লয়িজৰ লগত গটিকে কেছখিনি লাগি থাকে ওকে কিন্তু এতিয়া 25% দিয়া আৰু লাগি থাকে আগতে কি কৈছিলে 40% লাগে বা 75% লাগে ওকে সো ইয়াতো যদি আমি চাও সৰল কৰি দিছে প্ৰেসাৰটো কমাই দিছে from the organization or from the employers as well Code on Social Security 2020 next যদি আমি চাও তেতিয়াহলে self assessment for construction cess okay so construction cess বুলি কলে কি হয় that এটা particular amount এটা থাকে now for example মই কিবা এটা ইনস্টিটিউট এটা খুলিব ওলাইছো মই কিবা এটা কোম্পানী এটা খুলিব ওলাইছো সেই কোম্পানীটো যদি মই খুলিবলৈ যাও তেতিয়া মই কি কৰিব লাগিব কনস্ট্ৰাকশন কৰিব লাগিব সেই কনস্ট্ৰাকশন কৰিবলৈ যাওতে চৰকাৰৰ মানুহ আগতে আহে আহি পেলাই তেওঁলোকে চাই কোড কেনেকা কনস্ট্ৰাকশন কৰি আছে ওকে তো তেওঁলোকে এটা পাৰ্টিকুলাৰ এটা সেস এটা এমাউন্ট এটা দিব লাগিব সেস বুলি আমি কওঁ মোৰ লাগে ট্যাক্স বুলি আপোনালোকে ধৰি লওক ওকে সো এটা এমাউন্ট এটা দিব লাগিব টু দা গভৰ্নমেন্ট কিমান পাৰ্চেন্ট দিব লাগিব এটলিষ্ট সেই গুটে যেটো ইনস্টিটিউট বনাব গৈছে কম্পাউণ্ডটো যিমান খৰচ হ'ব তাৰ 1% বা 2% তেনেকুৱা কিন্তু ইয়াতে কি হয় আগতে কি হয় মানুহবিলাক তাৰ পৰা চৰকাৰৰ মানুহ আহিব আৰু তেওঁলোকে চাবগে ওকে এটা পাৰ্টিকুলাৰ নেশনাল বিল্ডিং কোডৰ সাপোজ মানুহ আহিব তেওঁলোকে চাব আৰু তেওঁলোকে ক'ব যে নাই এইটো মানুহ ইয়াতে আপোনালোকৰ ইমানখিনি খৰচ হ'ব হেই কিন্তু এতিয়া কি কৰিছে দেন যোনজন এন্টাৰপ্ৰেনাৰ হয় তেখেতে নিজেই ক'বলৈ পাৰে যে মই ইমানটো দিবলৈ লাগিব কিয় কাৰণ আজি তাৰিখত ইমান বেছি ট্ৰান্সপাৰেন্সি আছে গাইস টেকনলজিক্যালি ইমান বেছি এডভান্স হৈ গৈছে ঘৰত বহি গুগল কৰি আপোনালোকে চাব পাৰে ক'ত কিমান কি খৰচ গৈ আছে সো সেই ইভেন্টুৱেলি চাব গলে সেইখিনি যদি আপোনালোকে নিজেই কৰে তেতিয়াহলে সেই বিল্ডিং কোডৰ মানুহবিলাক যিখিনি আহিব বা সেই ডিপাৰ্টমেন্টৰ যিখিনি মানুহ আহিব তেওঁলোকে আহিবলৈ প্ৰয়োজন নাই হয় না সো সহজ হৈ যাব বস্তুবিলাক আৰু ফাস্টটো হৈ যাবগে দেন এগেইন যদি আমি চাওঁ ইনক্লুজন অফ গিগ এন্ড প্লেটফৰ্ম ওয়াৰ্কাৰ্স সো ইয়াতে কথা কৈ আছো আমি পাৰ্টিকুলাৰলি অবাউট দোজ ওলা উবৰ ইত্যাদি চলাই থকা বিলাক ওকে বা উবৰ জমেটো ঠিক আছে জমেটো হোক সুইগি হোক সেইবিলাকত যিবিলাকে ডেলিভাৰ কৰি আছে সো আলটিমেটলি কি কৰি আছে দ্যাট এজন মানুহ যদি নেকি সার্ভিস প্রভাইড কৰে সাপোজ হৈ গল ওলা ওকে ওলা ড্ৰাইভাৰ এটা বা উবৰ ওলা ড্ৰাইভাৰ এটা ঠিক আছে ৰেপিডো লৈ লও বেছি ভাল লাগিব সো ৰেপিডো ড্ৰাইভাৰ এটা তেখেতে কি কৰিছে সার্ভিস প্রভাইড কৰিব হয় না আৰু ইয়াতে আছে কাস্টমাৰ
কিন্তু মাজত কি আছে গাইজ এটা প্লেটফৰ্ম এটা আছে সেই প্লেটফৰ্মটো কি হয় ৰেপিডো এপটো ৰেপিডো কোম্পানীটো ৰাইট সেই ৰেপিডো কোম্পানীটোৱে এইটো যা মানুহক মিলাব ৰাইট চ' দিছ ইজ দ্য প্লেটফৰ্ম গাইজ এই প্লেটফৰ্মটোক আমি কি বুলি ক'ম এগ্ৰিগেটৰ বুলি আমি ক'ম অকে আৰু এই মানুহ যোনজন আছে যোনজন ওলা ৰেপিডো ড্ৰাইভাৰ তেখেত হৈ গ'ল দ্য প্লেটফৰ্ম ৱৰ্কাৰ হৈ গ'ল এগ্ৰিগেটৰ হৈ গ'ল ঠিক আছে গিগ ৱৰ্কাৰ বুলি ক'লে সিহঁত গোটেইকেইটাই গিগ ৱৰ্কাৰে হয় যোনে নেকি য'ত অপৰচুনিটি পায় তেতিয়াহ'লে তাতে কাম কৰিবলৈ যাব ফ্ৰিলান্সিং টাইপ ধৰি লওক অকে একো তেনেকা ফিক্স শিডিউল তেনেকা একোৱে নাথাকে অকে গিগ ৱৰ্কাৰ চ' ইয়াতে এইটো কথা কোৱা গৈছে ইনক্লুজন অফ দ্য গিগ প্লেটফৰ্ম ৱৰ্কাৰ টু এনেবল social security coverage aggregators to contribute 1 to 2% of annual turnover বুলি কোৱা গৈছে তাৰ মানে কি হৈছে that হে ৰেপিডোয়ে এটলিষ্ট ৰেপিডো যিমান খিনি কোটি কোটি টকা কমালে ওকে সো তাৰ পৰা 1% পৰা 2% লকে সেই ইমান খিনি এটলিষ্ট সৰু মৰা এমাউন্ট এটা তেখেতৰ যিমান এমপ্লয়াৰ্স আছে গোটেইখিনি এমপ্লয়াৰ্সক তেখেতে দিব লাগিব আৰু হেতু ইচ এণ্ড এভৰি ইয়াৰ অৰ্থাৎ এনুৱেলি তেওঁলোকে কৰিবই লাগিব তাৰ উপৰিও এটা সোশ্যাল সিকিউৰিটি ফান্ড এটা বনোৱাৰ কথাও কোৱা গৈছে নাও বহুতেতো ভুল কাম কৰিব বহুতেতো এইবিলাক আইন কানুন বিলাক ভাঙিব ৰাইট তেওঁলোকে পইচা দিব ফাইন দিব ৰাইট সেই ফাইন খিনি লৈ পেলাই এটা সোশ্যাল সিকিউৰিটি ফান্ড এটা বনোৱাৰ কথা কৈছে এ ডেডিকেটেড ফান্ড টু ফিনান্স দ্য স্কিমস কভাৰিং লাইফ ডিসেবিলিটি okay life or disability or health and old age benefits has been also proposed. The amount will be ultimately used by the government. আৰু এই ফাণ্ডৰ পৰা পইচা কোনে ওলোৱা সোমোৱা কৰিব পাৰে কোনে ওলাব পাৰে যদি আমি চাওঁ তেতিয়াহ'লে it will be the government. আৰু তাতে পইচা ভৰি আছে কোনে the offender যোনে নেকি সেই rules regulations বিলাক ভাঙিছে okay guys so এইখিনি হৈ গ'ল আমাৰ social security আৰু social security আৰু আছে next হৈ গ'ল expand the definition of dependence না এনেকুৱা হয় that মোৰ যদি চাকৰি আছে particularly চৰকাৰী চাকৰি বিলাক এইটো থাকে right that মোৰ যদি চাকৰি আছে তেতিয়াহ'লে মোৰ নিজৰ parents suppose okay মোৰ নিজৰ parentsৰ কাৰণেও এটা coverage থাকিব that মই চাকৰি কৰি আছো ইয়াতে গতিকে মোৰ মা দেউতাৰ suppose তেওঁলোকৰ কি হ'ব that কিবা এটা বস্তু তেওঁলোকে extra benefit এটা পাব amnesty এটা পাব okay like medical checkup eta kiba eta extra free paise tenekwa suppose medical er kotha dhori lem thik ase etia ki korise enekwa that mohila akolok kshetrot jodi abi sao mohila akole to biya pati play etia teolokor parents mane in laws to ahi jabo right so in laws so teketor husband or mohila gorakir husband or mak deuta ko jodi ami sao he mak deuta kyo he mohila joni nijor buari okay যিখিনি চাকৰিৰ পৰা বেনিফিটস পাবলগীয়া আছে সেইখিনি তেওঁলোকে পাই থাকিব ওকে সো সেই হিচাপে যিখিনি ডিপেন্ডেন্সৰ ডেফিনেশনটো হলনি কৰি দিছে extended to maternal grandparents and in case of female employees it also includes parents in law as well okay then again uniform definition of wages এটা wagesৰ কথা কৈছে that wages now include basic pay then again dearness allowance and retaining allowance মানে গম পাইছে না guys that আপোনাৰ লগত কিবা এটা skill set এটা আছে suppose কিন্তু সেই skill set টো all throughout the year 24/7 365 days সেই স্কিলটোৰ প্ৰয়োজন নাই okay কিন্তু এই বছৰটোত suppose 2-3 মাহ আছে সেই 2-3 মাহৰ আপোনাৰ স্কিলটো লাগেই লাগে গতিকে মই এজ এ কোম্পানী কি কৰিম আপোনাক কিবা এটা পইচা এটা দি থাকিম মই okay আৰু সেই পইচাটো দি থাকিব হেতু হ'ব আপোনাৰ retaining allowance just skill খিনি আপুনি ৰাখি থওক কামত মই টাইমত মই কামত টাইমত মই আপোনাৰ স্কিল খিনি লম okay so টাইমত কাম আহিব guys okay so এইটো আমাৰ retaining allowance so that 50% of the total remuneration shall be added back to compute wages আৰু ইয়াতে আৰু এটা কথা কৈছিলে that যে suppose আপোনাৰ যিখিনি allowances বিলাক আছে নহয় transfer travel allowance হৈ গল dearness allowance হৈ গল সেইবিলাক সেই গুটেইখিনি যদি আমি চাওঁ it should not increase 50% of your of your annual compensation আপোনাৰ যদি actual package হয় তাৰ 50% ত চাই ইনক্লুড বেছি হ'বলে নালাগে আৰু যদি বেছি হৈ যায় তেতিয়া সেই এক্সট্ৰা পইচা খিনিও কি কৰিব আমি সেই ওয়েজতে এড কৰি দিম ওকে সেই মজুৰিতে যদি আমি চাওঁ মজুৰিতে আমি এড কৰিবলে লাগিব ensuring consistency in calculating gratuity pension and social security benefits as well okay next আমাৰ হৈ গল commuting accidents covered guys okay so ইয়াতে কি কোৱা গৈছে that আপোনালোকে অফিচলৈকে গৈ আছে বা অফিচৰ পৰা আহি আছে okay
আহা যোৱা কৰি থাকোতে যদি আপোনালোকৰ এক্সিডেন্ট হৈ গ'ল, মোৰ অফিচত কিন্তু আছে তেনেকুৱা মানুহ যাৰ নেকি আহা যোৱা কৰোতে এক্সিডেন্ট হৈছে। So ইতিমধ্যে এইটো কথা কোৱা গৈছে that this time onwards after 21 November, accidents during travel between home and workplace are qualifying for compensation. Okay, একেটাও কম্পেনসেশনৰ কাৰণে কোৱালিফাই হয়, গতিকে আপোনাৰ খৰচ ইত্যাদি আপোনাৰ অৰ্গেনাইজেচনে লবলে পাৰে। Okay guys, then again যদি আমি চাওঁ gratuity for fixed term employees. Okay, FT মানে fixed term employees. So fixed term employees become eligible for gratuity after 1 year itself. মই আগতে আপোনালোকক এইটো কথা ক'লে অলৰেডি, ঠিক আছে। সো আগতে আছিলে এনেকুৱা that 5 বছৰ চাকৰি কৰক এটা জাগাত, তাৰ পিছতে আপোনালোকে যেতিয়া যাব তেতিয়া গ্ৰেচুইটি পেমেন্টটো পাব। ওকে, যে ইমান দিন ধৰি কাম কৰিলে আমাৰ লগত জড়িত হৈছিলে, হয় না? সো তেনেকুৱা, কিন্তু গ্ৰেচুইটি আগতে আছিলে 5 বছৰৰ পাছতে পাব, এতিয়া আছে অকল 1 বছৰ কাম কৰক গ্ৰেচুইটি লৈ গুচি যাওক। ওকে, obviously কমকে পাব in comparison to the other ones. Then again এইটো কথা কৈছে that inspector come facilitator system. So ইয়াতো এইটো কথা কৈছে that এইখিনি কোড যিসকলে মানি চলিব আৰু যিসকলে এম্পাৱাৰ কৰি আছে, যিসকলে এনফোৰ্স কৰি আছে, তেওঁলোকৰ ৰোলটো এতিয়া চেঞ্জ হৈ গৈছে। They are also getting the role of facilitator as well. Then again decriminalization and monetary fine. So এইখিনি আমি already discuss কৰিছিলো, এই particular কোডটো সেই same কথাটো আছে। The code has replaced imprisonment with monetary fines. Okay, so এটা jail cell নাই, directly monetary fines দিও আপোনালোকে কনভাৰ্ট কৰিব পাৰে for certain offenses. গোটেইখিনি offenses নহয়, কিন্তু আপোনালোকে যদি বহুত বেয়া কাম কৰিছে তেতিয়াহলে আপোনালোকৰ imprisonment হ'বও পাৰে। The employer will be given mandatory 30 days notice for compliance, okay, before taking any legal action. আৰু যদি আপোনালোকে যদি কিবা এটা ভুল কাম কৰিছে বুলি আপোনাৰ অৰ্গেনাইজেচনে চাইছে, অৰ্গেনাইজেচনে আপোনাক 30 ডেজৰ নোটিছ এটা দিব before taking any kind of fine but before taking any kind of legal action. Okay, so 30 ডেজৰ এটা টাইম পিৰিয়ড এটা পাইছে অফেন্ডাৰ সকলে। ওকে, এই 30 দিনৰ ভিতৰত তেখেতে যদি পাৰে তেতিয়াহলে নিজকে ইনোসেন্ট প্ৰুভ কৰিবলৈ পাৰে, যদি পাৰে ভাল। Now next যদি আমি চাওঁ compounding of offenses, so ইয়াতো সেইটো কথাই কৈছে that 50% আমাৰ reduce কৰি দিব পাৰে। First time offenses punishable with fines and compoundable for finally. আপুনি প্ৰথমবাৰৰ কাৰণে যদি কিবা এটা অফেন্স কৰিছে তেতিয়াহলে 50% লৈকে ফাইন আপোনাৰ হ'ব পাৰে, ৰিডিউস হৈ যাব পাৰে। যেটো ম্যাক্সিমাম ফাইন হয় তাৰ পৰা 50% দিলেও আপুনি ধুনীয়াকে থাকিবলৈ পাৰে। Or else 75% আপোনালোকে দিব লগা হ'ব পাৰে of maximum fine। কিন্তু এইটো কোনটো ক্ষেত্ৰত, যেতিয়া নেকি আপোনাৰ লগত কিবা এটা কেছ এটা লাগিছে and that case is for imprisonment as well, যত নেকি আপুনি জেলো যাব লগা হ'ব পাৰে, তেতিয়া 75% এটা দিব লাগিব, তাৰপিছত আপুনি নিজৰ ঘৰলৈ যাব পাৰে। ওকে, সো মনিটৰি কৰি পেলাইছে ম্যাক্সিমাম থিং বিলাক। তাৰ উপৰি যদি আমি চাওঁ ডিজিটাইজেশন অফ কমপ্লায়েন্স, সো এভৰিথিং সব বস্তু আমাৰ বনি গৈ আছে, ইলেক্ট্ৰনিক ৰাইট, লাইক আমাৰ ঠিক আছে গাইজ, সো ইলেক্ট্ৰনিক বনি গৈ আছে সব কথা। দেন এগেইন যদি আমি চাওঁ ভ্যাকেন্সি ৰিপৰ্টিং, এই বস্তুটো মোৰ বিৰাট ভাল লাগিছে। দেন এটা অৰ্গেনাইজেচনে যদি সাপোজ কি বুলি কয় তেওঁলোকৰ তাত যদি কিবা এটা পোষ্ট খালি আছে, তো পোষ্ট কেইটা খালি আছে, কেনে ধৰণৰ পোষ্ট খালি আছে, সেইখিনি বস্তু তেওঁলোকে কনসাৰ্ন কেৰিয়াৰ চেণ্টাৰ্ছ বিলাকত তেওঁলোকে ৰিপৰ্ট কৰিব লাগে বিফোৰ ৰিক্ৰুইটমেন্ট অৰ বিফোৰ এডভাৰটাইজিং ইট বা বিফোৰ প্ৰমোটিং দ্যাট আমাৰ ইয়াতে এনেকুৱা ভ্যাকেন্সি আছে। Okay, so this is about the code on social security. তেতিয়া কি হ'ব গাইজ জানেনে, এই কেৰিয়াৰ চেণ্টাৰ বিলাকে চাই থাকিব, কেৰিয়াৰ চেণ্টাৰ বিলাকৰ লগত বহুতখিনি ৰিজিউমি চিভি ইত্যাদি আছে, সো গতিকে তেওঁলোকে চাই থাকিব যিখিনি মানুহক লাগতিয়াল হয় তেওঁলোকক তাতে লৈ যাবগে, হয়নে? সো সেই হিচাপে আমাৰ সোশিয়েল ওয়েলফেয়াৰৰ কাম এটাও আমাৰ হৈ গৈ আছে। ওকে, সো ইয়াত আপোনালোকে যদি বহুত বেছি আপোনালোকে প্ৰিপেয়াৰ্ড হৈ গৈছে অলৰেডি, তেতিয়াহলে আপোনালোকে আমাৰ প্ৰিলিমছ মক টেষ্ট সিৰিজটো আপোনালোকে এপিয়াৰ কৰিব পাৰে। অৰ এলছ যদি আপোনালোকে এতিয়ালৈকে প্ৰিপেয়াৰ্ড হোৱা নাই তেতিয়াহলে you can go for our extensive course. Okay, prelims oriented হয়, but it's an extensive course, which means that ইয়াতে আমি সকলো বস্তু বিৰাট ধুনীয়াকে পঢ়া যাব, ক্ৰেশ কোৰ্স হিচাপে নহয়, পাল মৰা হিচাপে নহয়। ওকে, গোটেইখিনি বস্তু এক্সটেন্সিভলি পঢ়া যাব, এন্ড আপোনালোকে এইখিনি কোৰ্স লৈ পেলাই প্ৰিলিমছৰ কাৰণে পঢ়ি আছে হয়, বাট আপোনালোকে মেইনছৰ কাৰণেও কিছুমান সাবজেক্ট লৈ পেলাই একেবাৰে কনফিডেন্ট হৈ যাব, লাইক পলিটি, হিষ্ট্ৰী, ইকনমিক্স, এনভাইৰনমেন্ট, জিঅগ্ৰাফি এণ্ড অল। Okay, so this is our extensive course guys. If you guys need to avail it, then you can just call us, right? Next, last code to ahi gol amar fourth number, occupational safety health and working conditions code 2020. Okay, so yate kotha koa goise about unified registration. So yate ami eta kotha patim
about the working conditions, mainly about the working conditions. Okay? সেইটো কথা পাতিম। Now working condition যেটো আপুনি যত কাম কৰি আছে সেই অৰ্গেনাইজেচনটো ভালকে সেই অৰ্গেনাইজেচনটো লাইসেন্স আছে না আগতে ভালকে চাই লও জয়েন কৰাৰ আগতে ৰেজিষ্টাৰ ভালকে কৰিছে নে নাই সেইটো চাই লও proper license expired হৈ গৈছে নেকি সেইবিলাক চাই লব these are very very important questions okay now এতিয়া কি হৈছে that unified registration concept to লৈছে which means what that establishes a single registration for all employees with 10 or more employees okay all employers with 10 or more employees so 10 তাতছে যদি আপোনালোকৰ বেছি আছে তেতিয়াহলে ইফালে ইফালে বেলেগ বেলেগ জায়গাত ৰেজিষ্টাৰ কৰি থাকিব নালাগে এটাই centralized platform থাকিব then again extension to hazardous work allows provisions to apply to any establishment with one or more employees so suppose মোৰ লগত এতিয়া 10 জন মানুহে কাম কৰে সেই 10 জন মানুহৰ কাম কৰাৰ ভিতৰত অকল এজন মানুহে কিন্তু বহুত হ্যাজার্ডাস কাম কৰি আছে মানে যত কাম কৰিছে তাতে কিবা এটা তেখেতৰ হেলথ হ্যাজার্ড এটা আছে suppose okay suppose বহুত খিনি তাতে কিবা এটা মেচিন এটা আছে তাতে মেচিনৰ ধোঁৱা ওলাইছে তাতে তেখেতে কাম কৰিব লাগে okay বাকি 9 জন মানুহে কিন্তু প্ৰপাৰ ধুনিয়া সাফ সিকুণ কাম কৰি আছে যত নেকি তেওঁলোকৰ একো হেলথ হ্যাজার্ড নাই okay কিন্তু মই তেতিয়াতো কি কৰিব লাগিব কিছুমান ৰুলস ফলো কৰিব লাগিব যিবিলাক ৰুলস সকলো মানুহে ফলো কৰিব লাগে যেতিয়া নেকি তেওঁলোকৰ এনেকুৱা বহুত খিনি মাল্টিপল মানুহ আছে যিবিলাক ফৰ এক্সাম্পল মাইন ওয়াৰ্কাৰ্স যিবিলাক আছে আৰু তেওঁলোকক যোনে চাই আছে তেওঁলোকক যোনে সম্ভালি আছে সেই মানুহজনেও এটা পাৰ্টিকুলাৰ লাইসেন্স ইত্যাদি ল'ব লাগিব হয় সেই মানুহজনে পাৰ্টিকুলাৰ লাইসেন্স ইত্যাদি ল'ব লাগিব আৰু তেওঁলোকে এটা hazardous work বিলাকত যিসকলে কাম কৰি আছে তেওঁলোকক বেসিক এমিনিটিজ বিলাক দিম বুলিকে আপুনি প্ৰমিস কৰিব লাগিব সো এটা কি কৰিছে এক্সটেনশনটো hazardous work টো এনেকা কৈ দিছে that আপোনালোকৰ অফিসত 10 জনৰ ভিতৰত 9 জন মানুহ এটা নরমাল কাম কৰিছে কথা নাই কিন্তু যদি এজন মানুহ যদি hazardous work কৰি আছে hazardous কাম কৰি আছে তেতিয়া হলে আপোনালোকে গুটেইখিনি ৰুলস মানিবই লাগিব যিবিলাক ৰুলস হে মাইন এমপ্লয়াৰ্স বিলাকে মানে সাপোজ ওকে গাইস তেনেকুৱা wider definition of migrant workers আৰু migrant workers বিলাকৰ কাৰণে এটা proper definition দিয়া গৈছে of the interstate migrant workers ৰ কথা কৈছে এটা কি হয় যে বহুত সময় এটা ফৰ এক্সাম্পল আমি ইন্ডিয়াৰ কথাই যদি আমি পাতো ইন্ডিয়াৰ পৰা ভুটানৰ লৈকে each and every day মানুহবিলাকে কাম কৰিবলৈ যায় তাতে যায় সিলিকন ফ্যাক্টৰীত কাম কৰে সন্ধিয়াকে গুচি আহে ওকে তো তেনেকৈ যদি আমি চাও each and every state আমাৰ ইন্ডিয়াৰ ভিতৰতো এটা ষ্টেটৰ পৰা বেলেগ এটা ষ্টেটলৈকে এটা মানুহ এভৰি ডে অহা যোৱা কৰে সাপোজ ঠিক আছে সো হে তেনেকুৱা তেওঁলোকে যে এভৰি ডে অহা যোৱা কৰি আছে আপোনালোকে ট্ৰাভেল এলাউন্স টো যদি নিদিয়ে হেতু কিন্তু একদম দণ্ডনীয় হ'ব পাৰে ওকে তো mandates their declaration it includes annual travel allowance so মাহেকীয়াকে নিদিলো every month নিদিলো at least annual দিব লাগিব এটা travel allowance দিব লাগিব and social security portability next যদি আমি চাও the health and formalization itu eta interesting hoy guys yate ki koa goise that and particularly for those people who are even more than 40 years তাতছে কম হলে বাৰু একো কথা নাই কিন্তু আপোনালোকৰ যদি 40 বছৰতকৈ যদি বেছি আছে তেতিয়া হলে আপোনালোকক আপোনাৰ অৰ্গেনাইজেচন জনে অৰ্গেনাইজেচনৰ পৰা এটা হেল্থ ফ্ৰী হেল্থ চেকআপ এটা পাব লাগে ওকে ফ্ৰী হেল্থ চেকআপ আপুনি পাব লাগিব যদি আপোনালোকে 40 ইয়াৰ্ছতকে বেছি হয় হেতু একেবাৰে ম্যান্ডেটৰি কৰি দিছে it mandates the free annual health checkups and provides appointment letters for transparency okay আর তার উপরেও আজি তারিখত কি হবো that appointment letter নিদিলে নহব appointment letter দিবই লাগিব অকল মুখেৰে কলে নহব appointment letter লওক তাৰ পিছতে আপোনালোকে কাম কৰা আৰম্ভ কৰক so সেই হিচাপে যদি আমি চাও it's a very good step towards formalization okay সব বস্তু ধুনিয়া ফর্মাল কৰি গৈ আছে তাৰ উপৰত যদি আমি চাও women's employment so women employment আমি women representation কথা লৈ পঢ়িছিলো এতিয়া পাতি আছো about the women employee in terms of duration and time so জাগাৰ কথা কৈছে permits women to work during night as well মানে 7টা বজাৰ পিছত 7 pm ৰ পাছত বা before 6 am বা after 7 pm guys সেইখিনি সময়টো তেওঁলোকে কাম কৰিবলৈ পাৰে বুলি কৈছে but of course consent লাগিব guys consent লাগিব safety measures লাগিব আৰু তাৰ উপৰিও আপোনালোকে promoting equality আৰু তাৰ উপৰিও compensation ইত্যাদি ভালকে দিব লাগিব if it is extra overtime work okay now expanded media worker definition আৰু আজি তাৰিখত যদি আমি চাও working journalist বহুত খিনি আছে working journalist right like a news portal ইত্যাদি so তেওঁলোকৰ কথা কোৱা গৈছে that
It includes electronic media and audio visual workers under the working journalist. So working journalist ko eta proper worker definition of ana goise journalist as well, working journalist bila. Okay, tar uporo cine workers er kotha hoise. Cine workers bili kole keneko about that jibilake film industry etat kaam korise, suppose teoluke stunt kore তেওঁলোকক ইন্স্যুরেন্স বিৰাতে বেছি ইম্পৰ্টেন্ট, ৰাইট, লাগতিয়াল বিৰাতে বেছি ষ্টান্ট কৰে বা suppose ডাবিং কৰে সেইবিলাক, okay, সাউন্ড ডাবিং ইটাৰিং কৰে, তেওঁলোকৰ কথা কৈছে চিনে ওয়ার্কার্স, তেওঁলোকক আমি এতিয়া মিডিয়া ওয়ার্কাৰৰ ডেফিনেশনত আনি দিছোগে। কিহৰ ডেফিনেশনত? মিডিয়া ওয়ার্কার। দেন এগেইন এটা নতুন ডাটাবেস এটা বনোৱাৰ কথা কৈছে, okay, এটা প্ৰপোজাল এটা কৈছে about forming a national database for unorganized workers, okay, so আমাৰ অর্গানাইজড ওয়ার্কার বিলাকৰ কাৰণে এটা ডাটাবেস আছে, তাৰ উপৰিও আনঅর্গানাইজড বিলাকৰ কাৰণেও এটা প্ৰপাৰ ডাটাবেস বনোৱাৰ কথা কৈছে। Then again, victim compensation or kotha koa goise ge, okay, like etia suppose eta employee ejone employer against case dile ar kole je eneka kiba kibi hol te etia EPFO suppose court hole EPFO kotha koilolo, suppose eta EPFO kole je iman to fine dibo lagibo, okay, ba court e kole high court e kole ba district court e kole ta apni iman to fine dibo lagibo, so he fine kini je dibo he fine kini bitorot fine kini to amar sarkare lobo, হয় না, সেই এমপ্লয়ী জনে যাৰ লগত অন্যায় হৈছে সেই এমপ্লয়ী জনে কম্পেনসেশন পাব সেপাৰেটলি, ঠিক আছে, কিন্তু সরকারে যে যিখিনি পইচা লব ফাইন হিচাপে দ্যাট তই রুলস ভাঙিছ ফাইন হিচাপে যিখিনি পইচা লব সেই পইচাখিনিৰ পৰাও 50% এটা সরকারে দিবলে পাৰে টু দা এমপ্লয়িজ, okay, so এমপ্লয়িজ কেটা সুপার কোর্স একেবারে বল্লে বল্লে তাহাতৰ হৈ যাব, okay, the courts can allocate এনেকা নহয় যে কৰিব লাগিব কোর্সে, but they can allocate fines imposed on offenders as compensation to the victims up to 50%, 50% লগে তেওঁলোক দিবলে পাৰে, বা হে মানুহ বেজন যদি সাপোজ নাই তেওঁলোক যদি সাপোজ দে আর ডেড তেতিয়া তেওঁলোকৰ হায়ার্স কিনিও পাব, okay, now next যদি আমি চাও কন্ট্রাক্ট লেবার রিফর্ম, কন্ট্রাক্ট লেবার রিফর্ম, সো এইটো কি হৈছে দ্যাট আগতে এনেকুৱা আছিলে দ্যাট আপোনালোকৰ যদি আপোনাৰ লগত যদি 20 জন ওয়ার্কার্স আছে তেতিয়া আপোনালোকে সেই 20 জন মানুহৰ লগত আপোনালোকে এটা কন্ট্রাক্ট লেবার এটা ফর্ম এটা সাইন এটা কৰিব পাৰে, যে আমি কন্ট্রাক্ট এটা সাইন কৰিছো 20 জন ওয়ার্কাৰৰ লগত, okay, so 20 জন কন্ট্রাক্ট ওয়ার্কার্স আছে আৰু মই কিবা এটা কন্ট্রাক্ট এটা সাইন কৰিছো এজ এন এমপ্লয়াৰ, ঠিক আছে, কিন্তু আগতে আসলে 20 জন হলে, okay, 20 জন হলে মই এটা কন্ট্রাক্ট লেবাৰৰ এটা মই ফর্ম সাইন কৰিম, মই অফিচলৈ যাম, okay, মেন যত এপ্লাই কৰিব পাৰি তাতে মই এপ্লাই কৰিবলৈ যাম, কি বুলি এপ্লাই কৰিবলৈ যাম যে মই এটা কন্ট্রাক্ট লেবাৰৰ এটা সাইনিং এটা কৰিবলৈ বিচাৰিছো, লেবাৰ বিলাকৰ লগত কন্ট্রাক্ট এটা সাইন কৰিব বিচাৰিছো, okay, কেইজন লেবাৰ? 20 জন লেবাৰ। তাৰ পিছত তাৰ পৰা মোক অফিচৰ পৰা দিব, ডিসি অফিচৰ পৰা দিব, ঠিক আছে, okay, আপুনি তেওঁলোকৰ লগত লেবাৰ কন্ট্রাক্ট এটা কৰিবলৈ পাৰে, কিন্তু এতিয়া কি কৰিছে 20 জন মানুহ অকল মই লৈ গলে নহব, মই ক'ব লাগিব ডিসি অফিচত গৈ পেলাই বা যেটো প্ৰপাৰ জায়গা হয় লেবাৰ অফিচত গৈ পেলাই মই তাতে ক'ব লাগিব, ওকে, গৈ পেলাই কম মই দ্যাট মোৰ লগত 20 জন মোৰ লগত 50 জন মানুহ আছে, তেতিয়াহে তাৰ পৰা এলাউ কৰিব মোক ফৰ্ম এটা দি দিব যাতে নেকি মই তেওঁলোকৰ লগত এটা কন্ট্রাক্ট এটা সাইন কৰিবলৈ পাৰো, okay, so contract labor reform কৰিছে, it increases the applicability for contract workers from 20 to 50, okay, এতিয়া 50 কৰি পেলাইছে, and introduces an all India license valid for 5 years, simplifying compliance, okay, আৰু কি কৰিছে that মই যেতিয়া নেকি সেই কন্ট্রাক্টটো যে মই লম সাইন কৰিম তাৰ পিছত মই এটা লাইসেন্সও একুৱায়াৰ কৰিম, সেই লাইসেন্সটো মই বাৰে বাৰে ৰিনিউ কৰি থাকিব নালাগে, 5 বছৰৰ কাৰণে চলি যাব, okay, for deemed workers as well. Then again safety committees বিলাকটো আমি বনাবই লাগিব, okay, and particularly যত নেকি 500 তাতছে বেছি মানুহ আছে তেতিয়াহলে তাতে সেপাৰেট কমিটি এটা, ইটস এন অৰ্গানাইজেচনৰ সেপাৰেট কমিটি এটা, 500 তাতছে যদি কম আছে তেতিয়াহলে এনেকুৱা হ'ব যে মানুহবিলাক তাত কাম কৰা মানুহবিলাকে সেফটি কনসার্নস বিলাক চাই লব, কিন্তু তাতছে যদি বেছি আছে তেতিয়াহলে প্ৰপাৰ এটা ফ্ৰেমৱৰ্ক লগা হ'ব পাৰে যাতে নেকি তাতে সেফটি ৰুলস এণ্ড ৰেগুলেশনস বিলাক ভালকৈ ফলো হওক, তো সেই কাৰণে কমিটি লাগে যদি 500 তাতছে বেছি আছে, okay, then again national occupational safety and health advisory board, so এটা board এটা বনোৱাৰ কথাও কৈছে, consolidates the safety standards by replacing multiple boards with a single advisory board, so ইমান বেলেগ advisory board আছে সেইবিলাককো এটা বনাই দিয়াৰ কথা কৈছেগে, decriminalization and compounding of which এইটো আমি বাৰে বাৰে পাই আছো, right, so এইটো কোডটো যদি আমি চাও কোনবাই যদি ভুল ভ্ৰান্তি কৰে অফেন্ড কৰে তেতিয়াহলে তেওঁলোকক কি হ'ব পেনাল্টি লাগিব, ডাইৰেক্টলি criminal penalty নালাগিব, so the criminal penalty have been replaced
Okay, then again revised factory thresholds. Okay, ইয়াতে কি কোৱা গৈছে that এটা factory বুলি কেতিয়া কোৱা যাব যেতিয়া নেকি তাতে 40 জন at least নন পাৱাৰ ইউনিটছত কাম কৰা মানুহ থাকে মানে এনেকুৱা হয় that আপুনি যেটো ফ্যাক্টৰি খুলিছে হে ফ্যাক্টৰিটোত পাৱাৰৰ প্ৰয়োজন হয় নে নহয় আমাৰ কটেজ ইন্ডাষ্ট্ৰিও আছে হয় নে সো কিছুমান ফ্যাক্টৰিত পাৱাৰ ইলেক্ট্ৰিচিটি ইমান প্ৰয়োজন নহব পাৰে ঠিক আছে কিছুমানত হ'ব এতিয়া সাপোজ এটা ফ্যাক্টৰি এটাত ইলেক্ট্ৰিচিটি পুৰা ইউজ হৈছে পাৱাৰ কনজাম্পশন হৈ আছে সেই জায়গাটোত কি হ'ব গাইস এটলিষ্ট 20 জন মানুহ কাম কৰিব লাগিব তেতিয়াহে আমি কম এটো এটা ফ্যাক্টৰি হয় নহলে নহয় ওকে বা যদি এটা বেলেগ এটা কোম্পানী আছে যত নেকি পাৱাৰৰ প্ৰয়োজন নাই পাৱাৰৰ প্ৰয়োজন নাথাকিলে তাতে মানুহ বেছি দৰকাৰ পৰিব নহয় জানো সো গটিকে হে তেনেকুৱা এটা ফ্যাক্টৰিক আমি ফ্যাক্টৰি বুলি কেতিয়া কম যেটা নেকি এটলিষ্ট তাতে 40 জন মানুহ তাতে কাম কৰে তেতিয়াহে আমি তাক কি বুলি কম ফ্যাক্টৰি বুলি কে আমি কম সো এটা লিমিট এটা বনাই দিয়া গৈছে এটা থ্ৰেশহোল্ড লিমিট এটা বনাই দিয়া গৈছে then again যদি আমি চাও the social security fund ইয়াতো কৈছে about creating a social security fund okay for the unorganized workers financed by penalties and fees for their welfare penalties fees বিলাক কোনে দি আছে ultimately those people যিবিলাকে offend কৰিছে okay then again the contract labor wages welfare and wages so ultimately এইটো কথা কৈছে that এনেকুৱা হয় যে এটা অৰ্গেনাইজেচনৰ এটা হেড এটা আছে তাৰ আন্ডাৰত বহুত কেইটা কন্ট্ৰাক্টৰ্স আছে আৰু সেই কন্ট্ৰাক্টৰ্স কেইটাই তাৰ তলত লেবাৰ্স বিলাকৰ লগত কিবা কিবি কন্ট্ৰাক্ট কৰি থৈছেগে ওকে এতিয়া সাপোজ এই তলৰ লেবাৰ খিনিয়ে যদি কিবা এটা যদি পোৱা নাই কিবা এটা পইচা পাতি যদি ভালকে পোৱা নাই কম্পেনসেশন ওয়েজেস ভালকে পোৱা নাই তেতিয়া সেই কন্ট্ৰাক্টৰ কেইটা একচুয়ালি দায়ী হ'ব লাগে হয় না কাৰণ সেই কন্ট্ৰাক্টৰ কেইটাই পইচা দিয়া নাই হয় না হ'ব পাৰে এই মানুহজনে অলৰেডি দিলেই কন্ট্ৰাক্টৰক পইচা কিন্তু কন্ট্ৰাক্টৰে লেবাৰ কেইটাক দিয়া নাই সো এতিয়া কি হ'ব গাইস দ্যাট এই লেবাৰ কেইটা যে পইচা পাব লাগে এতিয়া নতুন ৰুলৰ মতে the principal employer is actually responsible contractor ভাল কাম কৰিছে নাই কৰা उसको हटाओ ठीक है but the principal employer he is actually responsible to take care of those labor that তেওঁলোকে properly wages খিনি পাইছে নে নাই পোৱা so ultimate responsibility কাৰ লগত আছে the principal employers are responsible for contract workers welfare and unpaid wages তেওঁলোকে যদি দিয়া নাই contract workers বিলাকে এটা ইতিমধ্যে কাৰ ওপৰত গৈ পৰিব কথাটো প্ৰিন্সিপাল ওয়াৰ্কাৰৰ ওপৰত গৈ পৰিব ওকে হেতু কথা কোৱা হৈছে that again working hours and overtime এইটো কথা আমি পঢ়িলো অলৰেডি that's normal working hours and allows overtime with consent at a double pay that double the regular pay then again inspector cum facilitator system কথা কোৱা হৈছে I think this is going to be a game changer okay so inspector সকলে এতিয়া তেওঁলোকে নিজৰ insights তেওঁলোকে নিজৰ advices okay সেইবিলাকে পৰামৰ্শ ইত্যাদি awareness ইত্যাদি বঢ়াব পাৰিব আমাৰ জনতাৰ মাজতো ঠিক আছে so this is going to be a game changing decision right ঠিক আছে guys okay so এইখিনি আছিলে the four labor codes okay the four labor codes আমি গুটেখিনি চালো আশা কৰিছো আপোনালোকে ভালদৰে চালে আৰু আশা কৰিছো আপোনালোকে আৰু কিবা যদি মিস হৈ গল তেতিয়া হলে আপোনালোকে ৰিভাইন্ড কৰি চাব পাৰে पीडीएफ मिल जाएगा आपको डोंट वरी गाइस ओके पीडीएफ मैं दे दूंगा আমাৰ ইকুহিপাত গাইডেন্স প্ৰগ্ৰাম যেটো আমাৰ চেনেল আছে তাতো আপোনালোকে পাই যাব বা ইকুহিপাত নরমাল যেটো আমাৰ টেলিগ্রাম চেনেল আই এম টকিং अबाउट টেলিগ্রাম চেনেলস ওকে তাতো আপোনালোকে নিশ্চয় পাই যাব সো তাতে আপোনালোকে জয়েন কৰক যদি জয়েন কৰা নাই তেতিয়ালৈকে অৰ্ডাৰটো ওয়েট কৰক বাই টুনাইট ইটসেলফ আপোনালোকে পিডিএফ টো পাই যাব ঠিক আছে আর পিডিএফ টো পোৱাৰ লগে লগে আপোনালোকে এবাৰ পঢ়িব কাৰণ মই গম পাও যে পিডিএফ টো যিখিনি টার্মস ইত্যাদি দিয়া আছে সেই টার্মস খিনি আপোনালোকে ভালদৰে সহজত আপোনালোকে শিকিবলৈ নোৱাৰিব পাৰে and the labor laws are very very important guys ঠিক আছে সব ভালদৰে পঢ়িব বুলি আশা কৰিলো চলো দেন ঠিক আছে let's meet again in our next video till then take care and study smart thank you all